हेलो एवरीवन, मतलब टेस्ट कोई सलूशन है बोला। गुड मॉर्निंग एवरीवन थैंक यू सर। एंड हैप्पी फाउंडेशन डे टू ऑल। हेलो, गुड मॉर्निंग। हेलो मैम, गुड मॉर्निंग। गुड मॉर्निंग एंड हैप्पी फाउंडेशन डे टू एवरीवन। थैंक यू सो मच मैम, विश यू द सेम। थैंक यू, थैंक यू।
হেল্ল' মোক শুনা পাইছেনে? হয় ছাৰ, শুনিছোঁ আপোনাক। গুড মৰ্ণিং ছাৰ। মৰ্ণিং মৰ্ণিং মৰ্ণিং। আমাৰ এই জুম আজি মিটিঙৰ যি প্লেটফৰ্ম, প্লেটফৰ্মত কোন কোন আহিছে মই এবাৰ জানি ল'ব বিচাৰিছোঁ। ছাৰ মই নামবিলাক কৈ দিওঁ নে আপোনাক? অঁ কৈ দিয়াচোন ছাৰ। আপুনি আছে, কৰবী আছে, আৰু পিৰুমণি আছে, তাৰপিছত আমাৰ গোস্বামী ছাৰ আছে, ৰশ্মি ৰেখা আছে, আমাৰ ভাইচ প্ৰিন্সিপাল মেডাম আছে, সান্তনা কৰ্মী মেডাম আছে, শৰ্মিষ্ঠা আছে, অৰুণা মেডাম আছে, মহন্ত ছাৰ আছে, গীতা গোস্বামী মেডাম আছে, ৰাজদীপ আছে, আৰু ঠিকে আছে, আৰু চাগে মানুহ আহিব, জইন কৰিব, আহিব ছাৰ, আহিব, জইন কৰি আছে ছাৰ। আমাৰ মিটিং এই 10:30-ত, আমি 10:30-তে, হয় ছাৰ, সময় আছে ছাৰ আমাৰ, এতিয়া 10:30-তে আমি আৰম্ভ কৰিম। হয় হয় ছাৰ। তুমি সব ঠিকে আছে? আছে ছাৰ, ঠিক আছে। লাইভ কৰি দিবা? হয় ছাৰ, লাইভ অলরেডি হৈছে ছাৰ। ঠিক আছে। আৰু আমাৰ ডক্টৰ আব্দুল কাদিৰ ছাৰ আছে জি, এতিয়ালৈকে জইন নাই কৰা তেখেতে ছাৰ। মেধি ছাৰো অহা নাই ন? নাই অহা ছাৰ, তেখেতো নাই অহা। বিনা দেৱী বৰদলৈ, তুমি আহিলে মোক এবাৰ জনাবাচোন দেই। শিয়ৰ ছাৰ, মই আপোনাক জনাই দিম, ডেফিনেটলি ছাৰ। ইয়াত চাব পাৰিম। ঠিক আছে। Thank you.
কথা শুনি হ্যালো সিমি সিমি হ্যালো ইয়েস স্যার ইয়েস স্যার অ অ অ তুমি স্টার্ট করব হলে মুখ কই দিবা দে আগতে হয় হয় ডেফিনেটলি স্যার মই আপোনাক ইনফর্ম করি দিম আমি অকমান হেৰি সেটিংটো অকমান বেলেগ কিবা এটা কৰিবল চাইছো চলোবা ঠিক আছে স্যার ওকে তুমি এটো লৈ লৈছিলা কি কৰিব সেইটো কম্পিউটাৰত কৰিলে ভালে হ'ব গোটেইখিনি একেলগত কৰি বোলক খোলা আছে নি চাই লওঁ খোলা নাই You want to get out of the house? I'm going to get out of the house.
हेलो गुड मॉर्निंग सर मॉर्निंग मॉर्निंग गुड मॉर्निंग मैं तो अपना लगे अपने को तामिल बोल लो गुड मॉर्निंग सर गुड मॉर्निंग गुड मॉर्निंग एम आई ऑडिबल yeah, good morning. Good morning, Goswami. Good morning. Have you heard it? Good morning, good morning. Very, very good morning. Very good morning. Deepak Ranjan Barua, sir. Deepak Ranjan Barua, sir. বৰুৱা ছাৰ অ কোৱা হয় ছাৰ আমাৰ ফালৰ পৰা আমি ৰেডি আমাৰ হোষ্টিং হৈ গৈছে খালি আপুনি হি ফালৰ পৰা যেতিয়া ৰেডি হয় আপুনি আৰম্ভ কৰিব পাৰিব ছাৰ অ অ অ হেল্ল' ছাৰ অ ঠিক আছে মই কৈ মানো আ হ'ব ছাৰ হ'ব অ মিনা মেন গুড মর্নিং গুড মর্নিং গুড মর্নিং কি খবর ভালে আছা অ ভালে আছো মই গুৱাহাটী অ গুৱাহাটী গম পাও কালি প্রিন্সিপাল স্যার কৈছিলে গুৱাহাটী অ পারমিশন তো আজি বিচাৰিছিলো নাপালো কাইলে চাওছন অ আচ্ছা আচ্ছা ও ডিস্ট্রিক্ট ট্রান্সপোর্ট হেৰি পারমিশন অ আচ্ছা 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 কালি প্রিন্সিপাল স্যার কৈছিলে কাম এটা হল বুলি সেইটো শুনি বৰ ভাল পালো বাৰু এইটো কামটো হল আপুনি ভালে আছে আছো মোটামুটি ভালে আছো দিয়া গুড মৰ্নিং মেধিছাৰ মেধিছাৰ সোমালে নেকি বাৰু প্ৰাণজিত প্ৰাণজিত হেল্ল' প্ৰাণজিত তেখেতে সোমাইছে ছাৰ দীপক
Hello. আমার মহাবিদ্যালয়ের ইতিমধ্যে পতাকা উত্তোলন করেছে আমার মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর প্রকাশজ্যোতি বৰঠাকুৰ স্যারে। আমার স্মৃতি তর্পণ অনুষ্ঠানত আমার মহাবিদ্যালয়ের গ্রন্থাগারী শ্রী তপন কুমার বণিকে স্মৃতি তর্পণ করলে, আর তার পাছতেই আমার বৃক্ষরোপণের যে তৃতীয় কার্যসূচী, সেই তৃতীয় কার্যসূচীটি ইতিমধ্যে সমাপন হয়েছে। আর আমার মহাবিদ্যালয়ের প্রাক্তন উপাধ্যক্ষ শ্রী বীরেন্দ্র হাজরিকা স্যারে এই বৃক্ষরোপণ কার্যসূচীটি সমাপন করেছে। এটা আমি আপনার আটাইকে স্বাগতম জানাইছো আজি আমার যে অনলাইন মিটিং, সেই মিটিংর মানে প্রথমতেই আমার মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর প্রকাশজ্যোতি বৰঠাকুৰ স্যার, আমার মহাবিদ্যালয় পরিচালনা সমিতির সভাপতি শ্রীযুত রমেশ গোস্বামীদেব, আমার মহাবিদ্যালয়ের প্রাক্তন অধ্যক্ষা ডক্টর অরুণা গগৈ বৰুৱা বাইদেউ, আমার মহাবিদ্যালয়ের প্রাক্তন উপাধ্যক্ষা শ্রীযুতা বীণাদেবী বৰদলৈ বাইদেউ, আমার মাজত উপস্থিত থাকা আজির এই বিশেষ অনুষ্ঠানের আমার আটাইরে শ্রদ্ধার আর সন্মানের অধিকারী আর ডুমডুমা মহাবিদ্যালয়ের গৌরব আজির মুখ্য বক্তা ডক্টর প্রফুল্ল মেধি স্যারক প্রমুখ্য করে আমার মহাবিদ্যালয়ের সকল অধ্যাপক অধ্যাপিকা কর্মচারী, আমার প্রাক্তন ছাত্র ছাত্রী মঞ্চর সদস্য সকল, আমার ছাত্র ছাত্রী সকল, আটাইকে প্রথমতে আজির এই প্রতিষ্ঠা দিবসের এই সভাখনলৈ আপনাদের মই স্বাগতম জানাইছো। আজির এই প্রতিষ্ঠা দিবসের মূল কার্যসূচীলৈ যাওয়ার আগতে আমি একটা বিশেষ কার্য সমাপন করে সিদ্ধান্ত লিছো। আপনাদের সকল অবগত যে সাম্প্রতিক সমগ্র বিশ্বের লগতে আমার অসমকো কোভিড মহামারীয়ে যে দ্বিতীয় ঢৌর গয়না লৈ যে তুলপার লগালে, সেই কোভিড মহামারীর বাবে ইতিমধ্যে রাষ্ট্রীয় আর রাজ্যিক পর্যায়ত আমি যথেষ্ট সংখ্যক আমার রাজনৈতিক নেতার পর আরম্ভ করে সমাজকর্মী, খেলুয়ে, সাংস্কৃতিক কর্মী আমি হেরাবলগা হল। আর এই সকলকে আমি আজির এই প্রতিষ্ঠা দিবসের প্রাক মুহূর্ত ডুমডুমা মহাবিদ্যালয়ের ফলের পর আমি সশ্রদ্ধ নিবেদন জানাইছো, তেওঁলোকৰ আত্মার সদগতির কারণে ভগবানের ওপর প্রার্থনা জানাইছো। আমি জানাবলগা হয়েছে যে এই কোভিড মহামারীর দ্বিতীয় ঢৌর এই সময়সাতে বিগত মাহটুক আমার ডুমডুমা মহাবিদ্যালয়ে আমার মহাবিদ্যালয়ের পরিয়ালেরও চারিগী আমার স্বনামধন্য ব্যক্তিক আমার মাজের পর হেরাবলগা হল। আর আজির প্রতিষ্ঠা দিবসের এই প্রাক মুহূর্ত আমি যেহেতু অনলাইন মাধ্যমত আমি সকল লগ হয়েছো,
গতিকে আমি মহাবিদ্যালয় পরিয়ালৰ তৰফৰ পৰা আমাৰ মহাবিদ্যালয়ৰ সেই প্ৰয়াত সদস্য সকলৰ প্ৰতি আমাৰ শ্ৰদ্ধাৰ্য নিবেদন কৰি এটি শোক প্ৰস্তাৱ প্ৰস্তুত কৰিছো আৰু মই মহাবিদ্যালয় পৰিয়ালৰ হৈ প্ৰথমতে আজি এই সভাৰ আৰম্ভণিতে এই শোক প্ৰস্তাৱটি পাঠ কৰি দিবলৈ আগবাঢ়িছো শোক প্ৰস্তাৱ 1 জুলাই 2021 চন ডুমডুমা মহাবিদ্যালয় 1 জুলাই 2021 তাৰিখে ডুমডুমা মহাবিদ্যালয়ে পালন কৰা 54 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আয়োজন কৰা অনলাইন সভাৰ কাৰ্যসূচীৰ আৰম্ভণিতে এটি শোক প্ৰস্তাৱ গ্ৰহণ কৰি মহাবিদ্যালয় পৰিয়ালৰ সদ্য প্ৰয়াত 4গৰাকী সদস্যলৈ শ্ৰদ্ধাঞ্জলি জনোৱা হয় গত সময়ছোৱাত বাৰ্ধক্যজনিত কাৰণত ডুমডুমা মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক জনাৰ্দন প্ৰসাদ তিৱাৰীদেৱ সংহাৰী কোভিড-19 মহামাৰীৰ বাবে প্ৰাণ আহুতি দিব লগা হোৱা ডুমডুমা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষা বীণা ডেকা বাইদেউ ৰোগাক্ৰান্ত হৈ পৰলোকলৈ গমন ঘটা ডুমডুমা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ৰাজেন বৰুৱা ছাৰ লগতে ডুমডুমা মহাবিদ্যালয়ৰ অংকশাস্ত্ৰ বিভাগৰ কৰ্মৰত সহকাৰী ডেকা অধ্যাপক উৎপল দেৱে মহামাৰী কোভিড-19 প্ৰাণ আহুতি দিব লগা হোৱা 4টা মৰ্মান্তিক ঘটনাই ডুমডুমা মহাবিদ্যালয়ত গভীৰ শোকৰ ছাঁ পেলাই গ'ল আজি ডুমডুমা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱসৰ এই পবিত্ৰ ক্ষণত এই 4গৰাকী মহাবিদ্যালয় পৰিয়ালৰ সদস্যাই মহাবিদ্যালয়লৈ আগবঢ়োৱা তেখেতসকলৰ প্ৰতিটো অৱদানক সশ্ৰদ্ধ স্মৰণ কৰি তেখেতসকলৰ মৃত্যুৱে মহাবিদ্যালয়খনত একো একোটা শূন্যতাৰ সৃষ্টি কৰিছে বুলি অনুধাৱন কৰিছো ডুমডুমা মহাবিদ্যালয় পৰিয়ালে প্ৰয়াত সদস্যসকলৰ আত্মাৰ সদগতিৰ বাবে পৰমেশ্বৰৰ ওচৰত আন্তৰিক প্ৰাৰ্থনা জনোৱাৰ লগতে প্ৰয়াত সদস্যসকলৰ পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছো ইতি ডক্টৰ প্ৰকাশজ্যোতি বৰঠাকুৰ অধ্যক্ষ ডুমডুমা মহাবিদ্যালয় শ্ৰী ৰমেশ গোস্বামী সভাপতি ডুমডুমা মহাবিদ্যালয় পৰিচালনা সমিতি আমি এই মুহূৰ্তত যিহেতু আমি সকলো একত্ৰিত নাই তথাপি আমি অনুৰোধ জনাম যে 1 মিনিট সময় আমি যি য'ত আছোঁ সেই ঠাইতে আমি 1 মিনিট সময়ৰ কাৰণে মৌনতা অৱলম্বন কৰি আমি এই পৰমধামলৈ গতি কৰা আমাৰ মহাবিদ্যালয় পৰিয়ালৰ এই পৰম জনলৈ আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰোঁ আহক আমি সকলোৱে 1 মিনিট মৌনতা অৱলম্বন কৰোঁ ধন্যবাদ সকলোকে পুনৰবাৰ আমি এই অনুষ্ঠানলৈ স্বাগতম জনাইছো আমি ইয়াৰ পিছৰ আজিৰ কাৰ্যসূচীৰ অনুষ্ঠানটো সমাপন কৰিবলৈ মই এই মুহূৰ্তত আমাৰ মাজত উপস্থিত থকা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ প্ৰকাশজ্যোতি বৰঠাকুৰ ছাৰক
অনুরোধ জানাইছো তেখেতে আজির এই অনুষ্ঠানত এটি আদরণি ভাষণ পাঠ করিব তেখেতক মই আদরণি ভাষণ আগবঢ়াবৰ কাৰণে অনুরোধ জানাইছো ধন্যবাদ দীপক সকলকে সুপ্রভাত জানাইছো পরম শ্রদ্ধার ডুমডুমা মহাবিদ্যালয়ের পরিচালনা সমিতির সম্মানীয় সভাপতি শ্রীযুত রমেশ গোস্বামী স্যার আমার মাজত উপস্থিত থাকা ডুমডুমা মহাবিদ্যালয়ের প্রাক্তন অধ্যক্ষ তথা আজির এই প্রতিষ্ঠা দিবসের সংগতি রাখি মূল ডক্টর প্রফুল্ল মেধি স্যার আমার মাজত উপস্থিত থাকা আমার নতুনক ডুমডুমা বিধানসভা সমষ্টির বিধায়ক তথা ডুমডুমা মহাবিদ্যালয়ের পরিচালনা সমিতির সম্মানীয় সদস্য রূপেশ গোয়ালা ডাঙরিয়া গভর্নিং বডির সমূহ সদস্য সদস্যা সকল আমার মহাবিদ্যালয়ের প্রাক্তন অধ্যক্ষ ডক্টর অরুণা গগৈ বৰুৱা বাইদেউ প্রাক্তন উপাধ্যক্ষ বীণা দেবী বৰদলৈ বাইদেউ আমার মধ্যে উপস্থিত থাকা প্রাক্তন অধ্যক্ষ ডক্টর বদন শর্মা স্যার আব্দুল কাদের স্যার আর আমার মধ্যে উপস্থিত থাকা আমার মহাবিদ্যালয়ের যে সকল শিক্ষক অধ্যক্ষ ইতিমধ্যে অবসর গ্রহণ করেছে অবসর গ্রহণ করা অধ্যক্ষ শিক্ষক শিক্ষয়িত্রী তথা কর্মচারী সকল মহাবিদ্যালয়ের উপাধ্যক্ষকে প্রমুখ্য করে সমূহ শিক্ষক শিক্ষয়িত্রী সকল গভর্নিং বডির সমূহ বিষয়ববীয়া সকল মহাবিদ্যালয়ের প্রাক্তন ছাত্র সমারোহর সভাপতি সম্পাদককে প্রমুখ্য করে সমূহ বিষয়ববীয়া তথা প্রাক্তন ছাত্র ছাত্রী সকল মহাবিদ্যালয়ের অভিভাবক মঞ্চর সভাপতি সম্পাদককে প্রমুখ্য করে সমূহ অভিভাবক অভিভাবিকা সকল আমার মাজত উপস্থিত থাকা মহাবিদ্যালয়ের প্রথম জন সাধারণ সম্পাদক শ্রীযুত অর্জুন বৰুৱা স্যার আমার মাজত উপস্থিত থাকা মহাবিদ্যালয়ের সমূহ ছাত্র ছাত্রী সকল আর ইয়াত এই সভাত অনুষ্ঠিত অংশগ্রহণ করা সন্মানীয় ব্যক্তি সকল আর সমবেত রাইজ জয় জয়তে যখন স্বনামধন্য ব্যক্তি বিশেষক স্বর্গীয় যোগেন্দ্রনাথ ডেকা মলিয়া তাঁতি শ্যামাপ্রসাদ মেধি স্যার সমীক্ষে যখন স্বনামধন্য ব্যক্তিয়ে 1967 চনের পহিলা জুলাই তারিখে এই মহাবিদ্যালয় প্রতিস্থাপন ক্ষেত্র যায় সহযোগিতা বা বিভিন্ন ধরনের সহায় সহযোগিতা আগবহালে সেই সকল স্বনামধন্য ব্যক্তিক মই মূল গভীর শ্রদ্ধা নিবেদন করছো। আজি ডুমডুমা মহাবিদ্যালয়ে 54টা বছর ইতিমধ্যে সম্পূর্ণ করেছে আর আজি 55 আজি তার প্রতিষ্ঠা দিবস উপলক্ষে এই একটা গৌরবোজ্জ্বল মুহূর্ত মই সমূহ আমার মহাবিদ্যালয়ের জড়িত সমূহ ব্যক্তিলৈ মোৰ অভিনন্দন জ্ঞাপন করছো। সচাকৈ এটা 54 বছরিয়া ইতিহাস একটা বর্ণিল পরিক্রমা মহাবিদ্যালয়ের একটা গৌরবর কথা। গতি এই অনুষ্ঠানের এই অনুষ্ঠান আগবাই যার ক্ষেত্রে যখন স্বনামধন্য ব্যক্তি শিক্ষক শিক্ষয়িত্রী প্রাক্তন অধ্যক্ষ অধ্যাপক কর্মচারী যখন আকুণ্ঠ পরিশ্রম করলে সেই সকলকে মই শলাগ লৈছো। বিগত সময়ত মহাবিদ্যালয়ে শিক্ষার ক্ষেত্রতে নহয় কলা সংস্কৃতি ক্রিয়ার ক্ষেত্রতো খুব সুন্দর পারদর্শিতা দেখাবলৈ সক্ষম হয়েছে আর ই সম্ভব হয়েছে মাত্র আমার সকল ছাত্র ছাত্রী গোটাই স্টেক হোল্ডার সকলের প্রয়াস আর প্রচেষ্টার ফল আমি সকলে পাইছো আর এই চাগতে সকলকে মই ধন্যবাদ জ্ঞাপন করছো। ইতিমধ্যে 2017 বর্ষত আমি আমার মহাবিদ্যালয়খনে খুব সুন্দরভাবে বছরজোড়া কার্যসূচীরে সোণালী জয়ন্তী বর্ষ উদযাপন করলো আর তারপরও আমি এই মহাবিদ্যালয়খনে বিগত সময়ছোৱাত মহাবিদ্যালয়খনের উন্নতির ক্ষেত্রে আমি এতিয়াও বিভিন্ন কার্যসূচী অব্যাহত রাখিছো। শিক্ষার ক্ষেত্রতে আমার ছাত্র ছাত্রী সকলে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হয়েছে, ক্রীড়ার ক্ষেত্রতো আমার ছাত্র ছাত্রী সকলে সুনাম কঢ়িয়াই আহিছে, যোৱা বছর যুব মহোৎসবতো আমার মহাবিদ্যালয়ে 7টা পুরস্কার বুটলিবলৈ সক্ষম হয়েছে। এই বছর রিপাবলিক ডে প্যারেডতো আমার মহাবিদ্যালয়ের ছাত্র অংশগ্রহণ করে মহাবিদ্যালয়ের কারণে গৌরব কহিয়া আনিছে আর যাকালি আমার মহাবিদ্যালয়ের কারণে একটা অতি গৌরবর কথা আমার মহাবিদ্যালয়ের প্রাক্তন ছাত্র পিঙ্কু মারানোর নেতৃত্ব এখনই শ্রুতি দৈর্ঘ্যর সিনেমা দোদো নামের নামকরণের সিনেমাখনে কুচিন আন্তরাষ্ট্রীয়
ছুটি ছবি মহোৎসৱত অফিচিয়েল ছিলেকশ্যন লাভ কৰিছে, এইটো আমাৰ কাৰণে এটা গৌৰৱৰ কথা। ইতিমধ্যে মহাবিদ্যালয়খনে নাকৰ দুটা এছেছমেণ্ট কৰি গৈছে, তৃতীয় এছেছমেণ্টৰ কাৰণে ইতিমধ্যে আমি সাজু হৈছোঁ। যদিও আমি 2018-19 কৰিবলৈ ঠিক কৰিছিলোঁ, কিন্তু কোভিড বা অন্যান্য বিভিন্ন কাৰণত আমি সেইটো সম্ভৱ হৈ উঠা নাই। কি যে কি নহওক, এই বছৰ আমি IQAC-ৰ সহযোগত আমি এই মহাবিদ্যালয়ৰ তৃতীয়বাৰৰ বাবে আমি মহাবিদ্যালয়ৰ মূল্যায়ন আৰু প্ৰত্যয়ন আমি কৰিব পাৰিম বুলি আমি দৃঢ় বিশ্বাস, আৰু মহাবিদ্যালয়ে এটা ভাল মূল্যায়ন পাব বুলিও আমাৰ দৃঢ় বিশ্বাস। এই ক্ষেত্ৰত মহাবিদ্যালয়ৰ IQAC-ৰ পৰা আৰম্ভ কৰি মহাবিদ্যালয়ৰ অভিভাৱক মঞ্চ, মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ আৰু সমূহ ছাত্ৰ ছাত্ৰী শিক্ষক কৰ্মচাৰীৰ যি সহযোগিতা, মই শলাগ লৈছোঁ আৰু যাতে পৰৱৰ্তী সময়ত মহাবিদ্যালয়খনে এটা খুব ভাল মূল্যায়ন পাব পাৰে। মহাবিদ্যালয়ৰ এই জয়যাত্ৰাত বিভিন্নজনে বিভিন্ন ধৰণে সহায় সহযোগিতা আগবঢ়াইছে, সকলোলৈকে মই গভীৰ মোৰ কৃতজ্ঞতা আৰু শ্ৰদ্ধা নিবেদন কৰিছোঁ। বৰ্তমান কোভিড পৰিস্থিতিত আমি শাৰীৰিকভাৱে এই অনুষ্ঠানটো পাতিব পৰা নাই। সি যি কি নহওক, ইতিমধ্যে আমি তিনিটা কাৰ্যসূচী, মহাবিদ্যালয়ৰ পতাকা উত্তোলন, মহাবিদ্যালয়ৰ প্ৰতি স্বৰ্গীয় যোগেন্দ্ৰনাথ ডেকাৰ প্ৰতিমূৰ্তিত স্মৃতি তৰ্পণ আৰু মাল্যাৰ্পণ আৰু বৃক্ষৰোপণ কাৰ্যসূচীৰে আমি ফিজিকেল মোডত আমি কৰিছোঁ। আজি নেশ্যনেল ডক্টৰ্ছ ডে, এই চাগতে যিসকল কোভিড ৱাৰিয়াৰ্ছ ডক্টৰ্ছ বা যিসকল চিকিৎসক কৰ্মী আছে সকলোকে মই মোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আজিৰ পৰা এসপ্তাহজোৰা কাৰ্যসূচীৰে সমগ্ৰ ভাৰতবৰ্ষতে বন মহোৎসৱ আৰম্ভ হৈছে। গতিকে আমি আমাৰ মহাবিদ্যালয়ত আমাৰ শ্ৰদ্ধাৰ মানে সন্মানীয় উপাধ্যক্ষ প্ৰাক্তন উপাধ্যক্ষ ডক্টৰ শ্ৰীযুত বীৰেন্দ্ৰ হাজৰিকাদেৱে বৃক্ষৰোপণ কৰি আমি এই বন মহোৎসৱৰ লগতে আমাৰ এই প্ৰতিষ্ঠা দিৱসৰ শুভাৰম্ভণি ইতিমধ্যে কৰিছোঁ। এই আজিৰ এই অনুষ্ঠানত ডক্টৰ প্ৰফুল্ল মেধি ছাৰে প্ৰতিষ্ঠাৰ লগত ৰিলেটেড বক্তৃতা আৰম্ভ কৰিব, মই তেখেতক আদৰণি জনাইছোঁ। এই অনুষ্ঠানত জড়িত সমূহ মাননীয় বিধায়ক মহোদয়কে প্ৰমুখ্য কৰি সমূহ প্ৰাক্তন শিক্ষক কৰ্মচাৰী অধ্যক্ষ আৰু অভিভাৱক মঞ্চ, ছাত্ৰ প্ৰাক্তন ছাত্ৰ সমাৰোহ, তাৰপিছত কলেজৰ যিসকল বৰ্তমানৰ ছাত্ৰ ছাত্ৰী শিক্ষক কৰ্মচাৰী সকলোকে মই এই অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। আৰু এই কোভিডৰ মুহূৰ্তত সকলো সাৱধানে থাকক, সকলোৱে যদি ভেকচিন লোৱা নাই সকলোৱে ভেকচিন লওক, আৰু যি তিনিটা নিয়ম সকলোৱে এই ছ'চিয়েল সামাজিক দূৰত্বই হওক, মুখত মাস্ক পৰিধান কৰাৰ ক্ষেত্ৰতে হওক, আৰু সঘনাই হাত ধোৱা বা চেনিটাইজ কৰাত আপোনালোকে সদায় ব্যস্ত থাকিব, যাতে এই তিনিটা কাৰ্যসূচী আমি যি কোভিডৰ ৰেচিপি আছে আমি সকলোৱে মানি চলোঁ। আৰু তাৰ লগতে যিসকলে ভেকচিন ইতিমধ্যে লৈছে বা যিসকলে লোৱা নাই তেখেতসকলক ভেকচিন ল'বৰ কাৰণে মই আহ্বান জনাইছোঁ। আজিৰ এই আমাৰ পৰম সৌভাগ্যৰ কথা যে মহাবিদ্যালয়খনে 54টা বছৰ অতিক্ৰম কৰি 55টা বছৰত ভৰি দিছে। এই হিচাপে ব্যক্তি সন্মান শ্ৰদ্ধা নিবেদন কৰি আজি এই অনুষ্ঠানটো আনুষ্ঠানিকভাৱে মুকলি হ'ল বুলি ঘোষণা কৰি মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। অভাৰ টু দীপক বৰুৱা। ধন্যবাদ ছাৰ। আমাৰ অধ্যক্ষ ডক্টৰ প্ৰকাশজ্যোতি বৰঠাকুৰ ছাৰে ইতিমধ্যেই ডুমডুমা মহাবিদ্যালয়ৰ যি গৌৰৱময় ইতিহাস, সেই ইতিহাসৰ সোঁৱৰণৰ লগতে মহাবিদ্যালয়ৰ ফালৰ পৰা আপোনালোক সকলোকে স্বাগতম জনালে আমি বৰঠাকুৰ ছাৰলৈ ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত মই আমাৰ মাজত উপস্থিত থকা ডক্টৰ প্ৰফুল্ল মেধি ছাৰ ছাৰক এবাৰ শুনিব বিচাৰিছোঁ। ছাৰ ডক্টৰ প্ৰফুল্ল মেধি ছাৰ, হেল্ল' ছাৰ, ডক্টৰ প্ৰফুল্ল মেধি ছাৰক মই তেখেতৰ মাইক অন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমি আজি এনেকুৱা এটা পৰিস্থিতি আজি ছাৰ শুনিছে? হেল্ল' শুনিছোঁ। ছাৰ আপোনাকে উদ্দেশ্য কৰিবলৈ বিচাৰিছোঁ যে আজি আমি এনেকুৱা এটা দুৰ্বল অৱস্থাত আহি উপনীত হৈছো য'ত আপোনালোকে
ডুমডুমা মহাবিদ্যালয়খন গঢ়িবৰ কাৰণে হুঁচৰি গাই চান্দা উঠাই লুৰা গোটাই যি পৰিশ্ৰম কৰিলে, তাৰ পিছত আজি আমি আঁতৰে আঁতৰে থাকি ইজনে সিজনৰ লগত যোগাযোগ কৰিব লগা হৈছে। গতিকে আজিৰ এই সাম্প্ৰতিক পৰিস্থিতিত ডুমডুমা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক এগৰাকী ব্যক্তি, আমাৰ মহাবিদ্যালয়ৰ এজন অধ্যক্ষ হিচাপে আপোনাৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতাৰে আজিৰ এই প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত আপোনাক আমি মুখ্য বক্তা হিচাপে নিমন্ত্ৰণ জনাইছিলোঁ, আপোনাক স্বাগতম জনাইছোঁ। আপোনাক গামোচা পিন্ধাব পৰা নাই এই মুহূৰ্তত, তথাপি আমি মৌখিকভাৱে স্বাগতম জনাইছোঁ। এইটো বিড়ম্বনা, যিয়ে নহওক আপোনাক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মই আপোনাক আহ্বান জনাইছোঁ আপুনি আজিৰ এই প্ৰতিষ্ঠা দিৱসৰ লগত বক্তব্য আগবঢ়াওক। ধন্যবাদ ছাৰ। বাৰু ভাল লাগিল, সুপ্ৰভাত আটাইলৈকে। সুপ্ৰভাত ছাৰ। জয় জয়তে ডুমডুমা কলেজৰ মাননীয় অধ্যক্ষ ডক্টৰ বৰঠাকুৰীয়াৰ প্ৰমুখে, সন্মানীয় অধ্যাপক অধ্যাপিকা, কৰ্মচাৰী, মৰমৰ ছাত্ৰ ছাত্ৰী আৰু কলেজৰ শুভাকাংক্ষীসকলক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ এই আঁতৰে পৰা। আজি 1 জুলাই 2021 চন, ডুমডুমা অঞ্চলৰ ৰাইজৰ বাবে এক ঐতিহাসিক দিন। আজিৰ পৰা দুকুৰি 14 বছৰৰ পূৰ্বে 1967 চনৰ আজিৰ দিনটোতেই ডুমডুমা কলেজৰ শুভাৰম্ভণি হৈছিল। লুইতৰ বুকুৱেদি ইতিমধ্যে বহু পানী বাগৰি গ'ল, বহুজন আহিল, বহুজন গ'ল। অলপতে আমি আমাৰ এই সহকৰ্মী জনাৰ্দন প্ৰসাদ তিৱাৰী, প্ৰতিষ্ঠাকালৰে এগৰাকী অধ্যাপিকা, প্ৰাক্তন অধ্যক্ষ বীণা বৰদলৈ, বীণা ডেকা চৰি, ৰাজেন বৰুৱা, আৰু অলপতে এগৰাকী যুৱ অধ্যাপক উৎপল দেৱৰায়ক আমি হেৰুৱালোঁ। শোক প্ৰকাশৰ ভাষা নাই, আন্তৰিক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। প্ৰতিষ্ঠা দিৱসে অতীতলৈ ভুমুকি মাৰিবলৈ প্ৰেৰণা যোগায়, মধুৰ সোঁৱৰণীয়ে আপোন পাহৰা কৰি তোলে, কিন্তু বাটত আছে কণা বিধি, সেয়ানো কি পাহৰণি। কবিয়ে সেইবাবে গাইছে যে কোৱা পাহৰণি, তোমাৰ পেটত কোনো বুৰঞ্জী ৰাখিছা লুকাই। এইবাবে হয়তো বহু কথা পাহৰিছোঁ, তথাপিতো চিলাই থাপ মৰাৰ দৰে পাহৰণিৰ পেটৰ পৰা পুঠি খলি হনাকে দুটামান ধৰি আনি পেলাই ৰসতে নাম থওঁ বুলি ভাবিলোঁ। শ্ৰোতাই বাকী কয়, মুখামুখিকৈ কথা পতাৰ স্বাভাৱিক পৰিস্থিতি নথকাৰ বাবেই এই অনলাইনৰ ব্যৱস্থা কৰা হৈছে, এয়া প্ৰথম অভিজ্ঞতা আমাৰ। মুখামুখিকৈ কথা পতাৰ আমেজেই সুকীয়া, কিন্তু পৰিৱৰ্তনকটো মানি ল'বই লাগিব। পৰিৱৰ্তন আহিছিল বৃহত্তৰ ডুমডুমা সমাজৰ জীৱনলৈও, সেয়া প্ৰায় 2 কুৰি 14 বছৰ আগৰ কথা। দেশে স্বাধীনতা লাভ কৰাৰ 20 বছৰৰ পিছত উচ্চ শিক্ষাৰ কোনো অনুষ্ঠান নথকা অঞ্চলত নতুনকৈ কলেজ স্থাপনৰ চিন্তা চৰ্চা, সামাজিক অনুষ্ঠান,
প্রতিষ্ঠান এইদরেইতো গড়ি উঠে ব্যক্তিত্বর পূর্ণ বিকাশের বাবে সমাজে যেতিয়া যেনে ধরনের অনুষ্ঠানের প্রয়োজন বোধ পড়ে তেনে অনুষ্ঠানের জন্ম দিয়ে। চীন দেশত এটি প্রবাদ আছে, যদি তুমি এবছরের বাবে আসনি করা, শস্য রোপণ করা, যদি দহ বছরের বাবে আসনি করা, বৃক্ষ রোপণ করা, আর যদি এশ বছরের বাবে আসনি করা, তেন্তে মানব সম্পদ সৃষ্টি করা। কি সুন্দর এই মানব সম্পদ সৃষ্টি করার আসনি লয়ে ডুমডুমা অঞ্চলের একাংশ সমাজ সচেতন বিদ্যুৎসাহী লোকে এখন কলেজ স্থাপনের বাবে চিন্তা চর্চা করেছিল। এই ক্ষেত্র অতি উদ্যোগী ব্যক্তিজন আছিল কর্মপ্রাণ প্রয়াত যোগেন্দ্র নাম ডেকা, সকলে জানে। কথা কয় কম, কাম করে বেশি। প্রতিস্থাপক সম্পাদক তেখেত আছিল, সহযোগী হিসাবে পাইছিল কেজনমান কর্মঠ ব্যক্তি। তালিকা দীঘল নকৰি সংক্ষেপে কেজনমান লোকের নামে উল্লেখ করিম, মার্জনা বিচারি থলো। প্রয়াত শ্যামা প্রসাদ মেধি সভাপতি, নগেন্দ্র নারায়ণ ডেকা, নারায়ণ দাস, গোবর্ধন আগরওয়ালা, রাজ্যমল ডেকা, মলিয়া তাঁতি, গিরিশ মরাণ, ভৈরব বরা আদি করে বহু সংখ্যক। এই সকল প্রয়াত জীবিত থাকা ব্যক্তির ভিতর কোষাধ্যক্ষ শ্রী লালসান আগরওয়ালা সম্প্রতি কলকাতার নিবাসী। দান বরঙনির আবশ্যক হল, দান বরঙনি আহিল। সরু ডাঙর সকল ব্যবসায়ী কর্মচারী, বাগিচার শ্রমিক কর্মচারী, রিক্সাওয়ালা ঠেলাওয়ালা কোনো বাদ নপরিল, সাধ্য অনুযায়ী দান বরঙনিও আগবঢ়াল। স্থান ঠিক হল অস্থায়ীভাবে ডুমডুমা হুনলাল হাইস্কুল, সম্প্রতি হায়ার সেকেন্ডারি। শুভ আরম্ভ করবর দিন ধার্য করা হল 1967 সনের 1 জুলাই। এতিয়া আহিল শিক্ষক নিযুক্তির প্রশ্ন। ইতিমধ্যে ডিব্রুগড় বিশ্ববিদ্যালয়ের সহিত যোগাযোগ চলিল, দায়িত্ব অর্পণ করা হল কানাই কলেজত অধ্যাপক টঙনা অঞ্চলের নিবাসী প্রয়াত ভুবন চুতিয়া স্যারক। কলেজের স্থায়ী ভবন নির্মাণের বাবে প্রয়োজনীয় মাটির বাবে সরকারের লগতো যোগাযোগ চলিল। রূপবনত মাটিও পোয়া হল 40 বিঘা। ইন্টারভিউ হল, মূরে সহিতে চারিজনক নির্বাচন করলে। সেই সময়ত মই তিনিচুকীয়া কলেজত কর্মরত আছিল, এবছর পূর্ণ হয়েছিল। এম এ পরীক্ষার রিজাল্ট ওলোৱাৰ আগে তিনিচুকীয়া কলেজত নিযুক্তি পাইছিল, নন সেনশন পোস্ট। প্রয়াত অধ্যক্ষ রবীন চৌধুরী আর সদ্য প্রয়াত বীণা ডেকাও নিযুক্তি পালে। অধ্যক্ষ হিসাবে তিনিচুকীয়া কলেজের মূল শিক্ষাগুরু প্রয়াত অরুষ কুমার দত্ত স্যার আহিল এবছরের বাবে লিয়েন লৈ। স্থানীয় হাইস্কুলের কেজনমান শিক্ষকক অংশকালীন শিক্ষক হিসাবে নিযুক্তি দিল। অবশেষত 1 জুলাই দিনটি আহিল 1967 সন। ডুমডুমা নগর উদুলি মুদুলি কলেজ হব আনন্দর কথা। হুনলাল হাইস্কুলের পদূলিত কলপুলি রোপণ করা হল। পুরোহিতর দায়িত্বত সংস্কৃত পণ্ডিত প্রয়াত রবীন্দ্রনাথ শাস্ত্রী স্যার, শিবসাগর কলেজের অধ্যক্ষ প্রয়াত পরাগ চলিয়া স্যার, প্রয়াত হেম বরকাকটিকে আদি করে কেবাজন অতিথি। শুভ সময়ত শঙ্খধ্বনি আর উরুলি যোগারের মাজরে চলিয়া স্যারে ফিতা কাটিলে, শাস্ত্রী স্যারে মন্ত্র পাঠ করিলে, ডুমডুমাত কলেজ হল। শৈক্ষিক ক্ষেত্রে এটি নতুন সংযোজন। ছাত্র ছাত্রীর প্রয়োজন। স্কুলের বারান্দাত বহি আমি অপেক্ষা করু, ছাত্র ছাত্রী আহিব, নাম ভর্তি করিব, নাই কোনো নাই, কেবাদিনও গল।
মেট্রিক পাস করা ছাত্র ছাত্রীর ঘরে ঘরে যাবলৈ সমিতিয়ে আমাক আহ্বান জানালে। এইমতে গলো, দুই এজন কই ছাত্র ছাত্রী আহিল, দূর দূরণির ছাত্র ছাত্রীও আহিল, প্রায় 70-80 জন মান হল গই। শ্রেণী আরম্ভ হল, বাঁ খেরর ডাঙর হল ঘর এটাও সাজিব লগা হল, নৈশ শ্রেণী আরম্ভ করিবর বাবেও বিভিন্ন ক্ষেত্রত কর্মরত লোকর পড়া অনুরোধ আহিল। সোয়ালী হাই স্কুলত নৈশ শ্রেণী আরম্ভ হল, ফুনলাল স্কুলত বিজুলি সংযোগ নথকার হেতু সোয়ালী স্কুলত নৈশ শ্রেণী আরম্ভ হল। এই নৈশ ক্লাসের একটা ঘটনা, আমার সেই সময় ছাত্র বয়স কেনে ধরনের বয়সের ছাত্র ছাত্রী আসিল এই সম্পর্কে মূল একটা ঘটনা এইমাত্র মনত পড়ছে, যে এদিন এজন ছাত্র তখন এখন বাগিচার হেড ক্লার্ক এদিন মোক সুধিলে, স্যার ইন হুইচ ইয়ার ইউ ওয়ার বর্ন? মানে কলো যে আই ওয়াজ বর্ন ইন 1940। ও স্যার, আই পাস ম্যাট্রিকুলেশন ইন দ্যাট ইয়ার আন্ডার ক্যালকাটা ইউনিভার্সিটি, ইউ সি ইউ আর লাকি এনাফ টু হ্যাভ মি এজ ইয়র স্টুডেন্ট। কথাটা মোৰ আজিও মনত আছে, বড় ভাল লাগে উমরিলে। পাঠদান নিয়মিয়াক চলিল, বিশ্ববিদ্যালয়ের পরীক্ষা সুন্দর ফলাফল হল, পাঠদানের উপরও শিক্ষক সকলের অন্য দায়িত্ব আছে দান বরঙনি সংগ্রহ করা। প্রায় 4 বছর মানলেকে প্রতিটি বহাগ বিহুত গ্রামে ভূঁয়ে হুঁচৰি মৰা, নাট্যানুষ্ঠান, ফুটবল ম্যাচ, সার্কাস, কলিকতিয়া থিয়েটার, ভূপেন হাজরিকা সন্ধিয়া আদি নানা অনুষ্ঠানের যোগেদি ধন সংগ্রহ করা হয়েছিল। কলেজের বাবে নিজা গৃহ নির্মাণের কথা চিন্তা করা হল ইতিমধ্যে, রূপবনের মাটিডোখর অল্প যাতায়াতের অসুবিধা, কি করা যায়, ডুমডুমা টি কোম্পানির সঙ্গে মাটি সাল সলনি করা হল। আমার আসিল তাত 40 বিঘা মাটি, আমি কোম্পানির পৰা পালো 60 বিঘা মাটি, এই মাটিতেই বর্তমানের কলেজ আছে। 1970 চনত এই মাটিত বাঁহর হলঘর এটা সাজি শ্রেণী আরম্ভ করা হল, বাঁহ খেরর হলেও কলেজের নিজা ঘর হল, আটাইরে আনন্দ। এই অঞ্চল তেতিয়া হাবি বননিরে ভরা, হারি হারি কবর, রূপাইটো জনবসতি হেরেঙা, পকীঘর সজার কাম লাহে লাহে আরম্ভ করা হল। চাহ কোম্পানির ফালেও সাহায্য আহিল, ব্যক্তিগতভাবেও গৃহদান করা সদাশয় ব্যক্তি ওলাল, শ্রেণীকোঠার অভাব আঁতরিল, ছাত্র ছাত্রীর সংখ্যা বাড়িল, অধ্যাপক অধ্যাপিকার সংখ্যাও বাড়িল, খেল ধেমালিটো কলেজে সুনাম আর্জিলে। চমুকৈ এয়াই অতীত, অতীতর কথা কলে বহুতরে এলার্জিও হয় প্রমাণ পাই থৈছো, সেয়েহে চমুয়ালো, আমনি নিদিও। প্রায় 10 বছর কাল মাহেকত 200-300 টাকা দরমহা লই কাম করবলগিয়া হওয়া সত্ত্বেও আমার মনত কিন্তু অকনো বেজার নাছিল, আজিও গর্ববোধ করো। লগতে এই কথাও স্বীকার করব লাগিব যে কলেজখনের জন্ম মুহূর্তরে পড়াই যি সকল মহানুভব ব্যক্তি জড়িত হয়ে আছিল সেই সকলে কলেজখনক আধুনিক রূপ দিব নোৱাৰিলে, কিন্তু মজবুত ভেটি এটা গঢ়িলে ভবিষ্যৎ প্রজন্মর বাবে, এজন পাহরিব পারি। পজার পৰা প্রাসাদলৈ উত্তরণ হল, এই সময়ছোৱাৰ সাক্ষী হবলৈ সেই সকল লোকৰ অধিকাংশই সংসারত আজি নাই। স্মৃতি কিন্তু আমার বুকুত সজীব হৈ আছে, অতীতের বুকুত বর্তমানে প্রাণ পায়, আর বর্তমানের বুকুত ভবিষ্যতের বীজ অঙ্কুরিত হল, এই কথা অস্বীকার করা না যায়। মই নিজেও 33 বছর কর্মরত হয়ে থাকি অবসর লওয়ারও 20 বছর হল। সামে সামে বহুজন আহিল, বহুজন গল, সামে সামে ছাত্র ছাত্রী আহিল গল, শিক্ষক শিক্ষয়িত্রী কর্মচারী বহুজন আহিল বহুজন গল, এই অহা যাওয়া চলি থাকিব অনন্তকাললৈ,
কোনে জানে কিমান দিন কলেজ এৰি থৈ আহিও প্ৰতি পলে পলে কলেজৰ ছবিটি মনলৈ ভাহি আহে জীৱনকালত পাহৰিব নোৱাৰো জীৱনৰ মধুৰ সময়ছোৱা কলেজৰ শ্ৰেণীকোঠাত কলেজৰ চৌহদত এৰি থৈ আহিলোঁ কলেজৰ চৌহদত খোজ দিলেই নষ্টালজিক হৈ পৰোঁ কবি হেম বৰুৱাৰ আইতা কবিতাৰ পংক্তি এটাই আমনি কৰে আইতাক লগ পাই সুধিছিলোঁ মই তুমি আই লাখুটিত ভৰ দি খুপি খুপি বিচাৰিছা কি আইতাই ঘোলা চকুৰি দি মোৰ ফালে তুলি একেষাৰ মাথো ক'লে মই বিচাৰিছোঁ বিচাৰিছোঁ কি তই নুবুজিবি শুন বিচাৰিছোঁ মই সেই 20 বছৰ মোৰ যৌৱনৰ মোৰ সপোনৰ বাটৰ ধূলিত কিজানিবা আছিলিন হৈ খন্তেকৰ বাবে নষ্টালজিক হৈ পৰোঁ অতীতক এৰি অলপ বাস্তৱ আৰু ভৱিষ্যতৰ কথা কওঁ এটা কথাত সকলো একমত যে উত্তৰ পুৰুষেই হৈছে দেশ এখনৰ ভৱিষ্যত হিন্দী চিনেমাৰ গীতৰ কলি এটা মনত পৰিছে এই মুহূৰ্তত ইচ দেশ কো ৰখনা মেৰে বচ্চো সম্ভালকে ইচ দেশ কো ৰখনা মেৰে বচ্চো সম্ভালকে কেৱল দেশখনেই নহয় সুস্থ সমাজৰ ইংগিত বহন কৰা প্ৰতিটো সামাজিক অনুষ্ঠান উত্তৰ পুৰুষেই সবল আৰু জীপাল কৰি ৰাখিব লাগিব ইয়াৰ ভিতৰত শিক্ষানুষ্ঠানৰ কথাই সুকীয়া জ্ঞানৰ সন্ধানত আমি শিক্ষাগুৰু আৰু শিক্ষানুষ্ঠানৰ কাষ চাপিবই লাগিব জ্ঞান প্ৰাপ্তিৰ বাবে প্ৰাচীন কালত ঋষি মুনিয়ে প্ৰাৰ্থনা কৰিছিল ওম অচতুমা সদগমায়া তমসুমা জ্যোতিৰ্গময় মৃত্যু মা অমৃত গময় ওম শান্তি শান্তি বৃহদাৰণ্যক উপনিষদৰেই প্ৰাৰ্থনা আন কথাত লিডিং মি ফ্ৰম আনৰিয়েল টু দ্য ৰিয়েল ফ্ৰম ডাৰ্কনেছ টু লাইট ফ্ৰম ডেথ টু ইমৰ্টেলিটি অসত্যৰ পৰা সত্য পথলৈ নিয়া আন্ধাৰৰ পৰা পোহৰলৈ নিয়া আৰু মৃত্যুৰ পৰা অমৃতলৈ নিয়া সম্প্ৰতি সমাজত ঘটি থকা অসামাজিক কাৰ্যকলাপে এটা কথা প্ৰতীয়মান কৰিছে যে শিক্ষাৰ প্ৰকৃত লক্ষ্যই যেন বাট হেৰুৱাইছে বাট এৰি অবাটে গৈছোঁ যেন আমি আজিৰ শিক্ষা জীৱনৰ শিক্ষাৰ পৰিৱৰ্তে জীৱিকাৰ শিক্ষাৰূপে পৰিগণিত হৈছে প্ৰথম লক্ষ্য এখন ভাল মাৰ্কশ্বীট জ্ঞান অৰ্জন নহয় এনে পৰিৱেশত ডক্টৰ ৰাধাকৃষ্ণনে কোৱাৰ দৰে আজি আমি ক'ব পাৰিমনে এডুকেশ্যন ইজ দ্য ট্ৰেইনিং অফ দ্য হেড হাৰ্ট এণ্ড হেণ্ড ট্ৰেইনিং অফ দ্য হেড আৰু হেণ্ড হয়তো হ'ব পাৰে কিন্তু হাৰ্টৰ সৈতে আজিৰ এডুকেশ্যনৰ কোনো সম্পৰ্ক নাই আৰু এই মূল্যবোধৰ অৱক্ষয়ে ইয়াৰ প্ৰমাণ দেশে স্বাধীনতা লাভ কৰাৰ সময়ত শিক্ষিতৰ হাৰ প্ৰায় 12% আছিল যদিও সমাজ আজিৰ তুলনাত উচ্চ স্তৰৰ আছিল মানুহ শান্তিত বাস কৰিছিল আজি 80%তকৈও অধিক লোক শিক্ষিত হোৱা স্বত্তেও সমাজত হত্যা হিংসা ধৰ্ষণ নানা অপকৰ্ম আদিয়ে বিস্তৃতি লাভ কৰাৰ লগতে ড্ৰাগছ মহামাৰীয়ে একাংশ উত্তৰ পুৰুষক কাবু কৰি পেলাইছে বৰ দুখৰ কথা উত্তৰ পুৰুষৰ সন্মুখত এক বিৰাট প্ৰত্যাহ্বান আহি পৰিছে এই প্ৰত্যাহ্বানৰ কিদৰে মুখামুখি হয় তাৰ ওপৰত নিৰ্ভৰ কৰিছে তেওঁলোকৰ ভৱিষ্যত হয় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাত আমাৰ অভাৱনীয় উন্নতি হৈছে কিন্তু মাৰ্টিন লুথাৰ কিঙে কৰা মন্তব্যই কি সুচায় তেওঁ কি কৈছিল যে আমি আকাশত চৰাইৰ দৰে উৰিবলৈ শিকিছোঁ পানীত মাছৰ দৰে সাঁতুৰিবলৈ শিকিছোঁ কিন্তু পৃথিৱীত মানুহৰ দৰে বাস কৰিবলৈ শিকা নাই
এই দৃশ্যপট সলনি কৰিবলৈ হলে উত্তৰ পুৰুষে সোঁতৰ বিপৰীতে গৈ সমাজখনক নিকা আৰু শুদ্ধ কৰাৰ দায়িত্ব মূল পাতি ল'ব লাগিব। এইখিনিতে এটা কথা মনত ৰখা প্ৰয়োজন, জীৱন যুঁজত জয়লাভ কৰাৰ পূৰ্বে নিজক জয় কৰাৰ প্ৰয়োজন। গান্ধীজীয়ে কৈছিল, মই একেটা সময়তে তিনিটা শক্তিৰ বিৰুদ্ধে যুঁজ কৰিব লগা হৈছে, ব্ৰিটিছৰ বিৰুদ্ধে, দেশবাসীৰ বিৰুদ্ধে আৰু মোৰ নিজৰ বিৰুদ্ধে। নিজৰ বিৰুদ্ধে যুদ্ধ, ই কেনে কথা? মানুহে অলপ ভাবি চালে গম পাব যে নিজৰ বিৰুদ্ধে অবিৰাম যুদ্ধ কৰাটোৱেই হ'ল মানুহৰ আটাইতকৈ ডাঙৰ নৈতিক কৰ্তব্য। মানৱ জীৱনৰ সাৰ্থকতা নিৰ্ভৰ কৰে এই যুদ্ধৰ জয় পৰাজয়ৰ ওপৰত। মানুহৰ নৈতিক স্তৰটো গঢ় লৈ উঠে এইখন যুদ্ধক্ষেত্ৰতহে। কিন্তু সকলো মানুহে নিজৰ বিৰুদ্ধে যুদ্ধ নকৰে। বহুজনে নিজৰ বিৰুদ্ধে কেতিয়াও যুদ্ধ আৰম্ভই নকৰে বা বিনা যুদ্ধে আত্মসমৰ্পণ কৰে। বহুতেই যুদ্ধখন আধা কৰিয়েই পৃষ্ঠভংগ দিয়ে। নিজৰ বিৰুদ্ধে যুঁজ কৰা মানে কি বুজো? ইয়াৰ মানেনো কি? যিকোনো ইতিবাচক ভাল কাম কৰিব লগা হলেই মানুহে যুঁজ কৰিব লগা হয়। সেইবাবে হয়তো ৰবি ঠাকুৰে কৈছিল যে তোৰ ডাক শুনে যদি কেউ না আছে একলা চলৰে একলা চলৰে। সাধাৰণ এটা উদাহৰণ, এলাহ। প্ৰয়োজনীয় কাম থকা স্বত্বেও পুৱা ঢাৰি পাতি এৰিবলৈ এলাহ। ইয়াৰ অৰ্থ ইচ্ছা শক্তি দুৰ্বল। বিবেকে কোৱা স্বত্বেও পুৱা উঠিব নোৱাৰিলে, নিজৰ বিৰুদ্ধে কৰা যুঁজত পৰাজয় হ'ল। ছাত্ৰই নিচাযুক্ত দ্ৰব্য সেৱন কৰা, অপকৰ্মত লিপ্ত হৈ পৰিয়ালৰ, শিক্ষানুষ্ঠানৰ, সমাজৰ দৃষ্টিত কলংকিত হোৱাৰ পৰা নিজকে বিৰত ৰাখিবলৈ ইচ্ছা কৰে যদিও ইচ্ছা শক্তি প্ৰবল নোহোৱাৰ বাবে উজুতি খায়। যাৰ ইচ্ছা শক্তি প্ৰবল তেওঁ এক মুহূৰ্ততে সকলো দলিয়াই পেলাই নিজকে নিকা কৰি ৰাখিব পাৰে। যি ছাত্ৰ এনে প্ৰলোভনৰ হাত সাৰিব নোৱাৰে তেওঁ পৰাজিত নায়ক। তেওঁ নায়ক হয় কিন্তু পৰাজিত নায়ক। নিজক জয় কৰা মানে আমি কি বুজো বাৰু? ভয়, হতাশা, অৱসাদ, দুৰ্বলতা, প্ৰলোভন, আত্মবিশ্বাসৰ অভাৱ, ধৈৰ্যৰ অভাৱ, এইবোৰ জয় কৰিব পাৰিলেই নিজক জয় কৰা হয়। আত্ম উপলব্ধিৰ খুবেই প্ৰয়োজন। কৰোণা মহামাৰীয়ে জীৱনৰ ছন্দ কাঢ়ি নিছে। প্ৰতি মুহূৰ্ততে সাৱধানে খোজ দিয়াৰ প্ৰয়োজনীয়তা আহি পৰিছে। লক্ষ্য যদি স্থিৰ হয় মানুহৰ পৰাজয় নাই। দ্য অল্ড মেন এণ্ড দ্য সী উপন্যাসত অ' হেনৰীয়ে এষাৰ বৰ সুন্দৰ কথা কৈ গৈছে যে মেন কেন বি ডিফিটেড বাট কেনট বি ডেষ্ট্ৰয়েড। মানুহক তুমি পৰাজয় কৰিব পাৰিবা, পৰাজিত হ'ব, কিন্তু তেওঁ তুমি ধ্বংস কৰিব নোৱাৰা। এয়া হৈছে মানুহৰ চৰিত্ৰ। সমাজখনত একাংশ মানুহে অহৰহ এনে এক প্ৰচেষ্টাত নিমগ্ন হৈ থাকে যাৰ মূল্যায়ন তেওঁলোকৰ জীৱনকালত অথবা কোনো কালেই কৰা নহয়। এই একাংশ মানুহৰ এটা বৃহৎ অংশ আমাৰ শিক্ষকসকল, মানৱ সম্পদ গঢ়ি তোলা কাৰিকৰ, শ্ৰদ্ধাৰ পাত্ৰ। সেয়েহে কোৱা হয় গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰু দেৱ মহেশ্বৰ, গুৰু সাক্ষাৎ পৰম ব্ৰহ্ম তস্মৈ শ্ৰী গুৰুৱৈ নমঃ। শৈক্ষিক ক্ষেত্ৰখনত ডুমডুমা কলেজ, সাহিত্য, সংগীত, কলা, খেলা ধূলা সকলো দিশতেই ভূটা তৰাৰ দৰে জিলিকি থাকক, তাকেই কামনা কৰি পুনৰবাৰ কলেজ পৰিয়ালৰ প্ৰতিজনলৈ আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। জয়তু ডুমডুমা কলেজ।
সর্বে ভবন্তু সুখিন, সর্বে সন্তু নিরাময়, সর্বে ভদ্রাণি পশ্যন্তু, মা কষ্টে দুঃখ ভাগ হয়। সকলো সুখী হও, সকলো রোগমুক্ত হব, সকলোয়ে ভালকে প্রত্যক্ষ কর, কাহানিও দুঃখ অনুভব নকর। এইখানে কথারেই পুনর্বার মানে আটাইলকে শ্রদ্ধা জানাই সামরণি মারিল, ধন্যবাদ। ধন্যবাদ স্যার। আমি জানো, আমি আটাই জানো, শুনিছে না মো? আমি আটাই জানো যে ডক্টর ফুল্ল মেধি স্যার যথেষ্ট অধ্যয়ন চিন্তা চেতনারে পুষ্পি আর ডুমকা মহাবিদ্যালয়ের কারণে সে একটা সুলভ স্যারের চিন্তা চেতনা বিভিন্ন কাগজ পত্র ইতিমধ্যে প্রকাশ করে আহিছে। আর এই চিন্তা চেতনার আজিও ডুমডুমা মহাবিদ্যালয়ের এই প্রতিষ্ঠা দিবসের এই ক্ষণট অকল ডুমডুমা মহাবিদ্যালয়ের অতীতেই সোঁয়রা নাই, তারতে আশা আর উদ্দীপনা ভরা বক্তব্যরে সমসাময়িক আমার জাগতিক যে চিন্তা আমি প্রবৃত্ত হব লাগে সেই চিন্তার প্রতিও উদ্দীপনাময়ী ভাষণ আগবালে। আমি ডক্টর প্রফুল্ল মেধি স্যারলৈ আজির এই ক্ষণ আমার ফলের ধন্যবাদ জ্ঞাপন করছো। আর এইখানে আমি একটা বেলেগ প্রসঙ্গলে আহিব বিচাৰিছো। আমি গম পাইছো ইতিমধ্যে আজির আমার এই প্রতিষ্ঠা দিবসের কার্যসূচীত আমার মাজত আমার ডুমডুমা বিধানসভা সমষ্টির সন্মানীয় MLA শ্রী রূপেশ গোয়ালা ডাঙরিয়া আমার মাজত আছে। মই আমার কার্যসূচীর পরবর্তী অংশলৈ যোৱাৰ আগতে যেহেতু গোয়ালা ডাঙরিয়া তেখেত জ্যেষ্ঠ মানুষ, গতি গোয়ালা ডাঙরিয়াক মই অনুরোধ জানাম। গোয়ালা ডাঙরিয়া, রূপেশ গোয়ালা দেব শুনেছে না মো? আপনার ফলের পর আমি একটা চমু বক্তব্য শুনব বিচারিছো এই মুহূর্তে, আপনি আগবাড়াও। সকলকে নমস্কার। আজি ডুমডুমা মহাবিদ্যালয়ের প্রতিষ্ঠা দিবস উপলক্ষে সকলকে শুভেচ্ছা আর নমস্কার জানাইছো। আজি এই ভার্চুয়াল অনুষ্ঠানত উপস্থিত থকা ডুমডুমা মহাবিদ্যালয়ের পরিচালনা সমিতির সভাপতি শ্রদ্ধার রমেশ গোস্বামী ডাঙরিয়া, ডুমডুমা মহাবিদ্যালয়ের অধ্যক্ষ বরঠাকুর ডাঙরিয়া, প্রাক্তন অধ্যক্ষ শ্রদ্ধার শিক্ষাগুরু প্রফুল্ল মেধি স্যার, আব্দুল কাদির স্যার, শ্রদ্ধার মোর শিক্ষাগুরু সকল, শ্রদ্ধার অধ্যাপক অধ্যাপিকা সকল, ছাত্র ছাত্রী সকল, ডুমডুমা মহাবিদ্যালয়ের কর্মচারীবৃন্দ, প্রাক্তন ছাত্র ছাত্রী সকল, শুভাকাঙ্ক্ষী সকল আর হুদীবৃন্দ, সকলকে নমস্কার। আজি ডুমডুমা মহাবিদ্যালয়ের প্রতিষ্ঠা দিবসের এই ভার্চুয়াল কার্যসূচীত অংশগ্রহণ করবলে পাই মই নথৈ আনন্দিত হয়েছো। যাকালি অধ্যক্ষ মাননীয় বরঠাকুর ডাঙরিয়ায় মনযোগে মোক জানাইছিল যে আজি প্রতিষ্ঠা দিবস উপলক্ষে অল্প সময়ের কারণে হলেও এই অনুষ্ঠানটা যোগ দিবলৈ তেখেতে মোক আহ্বান জানাইছিল। আর তেখেতর নিমন্ত্রণ রক্ষা করে আজি আপনাদের মাজত উপস্থিত হবলে পাই মোক খুব ভাল লাগিছে, কারণ ডুমডুমা মহাবিদ্যালয়ের লগত মোর জীবনের একটা ডাঙর সম্বন্ধ আছে আর এই মহাবিদ্যালয়খনের প্রতি সদায় আন্তরিকতা আছে আর থাকিব, কারণ মোর জীবনের মানে 5টা বছর এই মহাবিদ্যালয়খনত পার করেছিল। আর হয়তো এই মহাবিদ্যালয়খন ডুমডুমাত নথকা হলে মই সাগে কলেজের শিক্ষা গ্রহণ করবই নোহেন, কারণ আমার বাগিচার যখন ছাত্র ছাত্রী বা গাঁর যখন ছাত্র ছাত্রী এই অঞ্চলের ছাত্র ছাত্রী সকলের কারণে উচ্চ শিক্ষার একমাত্র অনুষ্ঠানটে ডুমডুমা মহাবিদ্যালয়, গতি মই ভালদরে বুঝি পাও যে এই যখন মহাবিদ্যালয় আমার ডুমডুমার আছে এই মহাবিদ্যালয়খনের গুরুত্ব কিমান।
আমি যেতিয়া পঢ়িবলৈ লৈছিলো সেই সময়ৰ কথা আৰু আজিৰ কথাৰ মাজত যথেষ্ট পার্থক্য আছে। অলপ আগত মেধি স্যারে যিখিনি কথা কৈছিল বাঁহৰ খেৰৰ ঘৰৰ পৰা আৰম্ভ কৰা আৰু আজি যিটো পৰ্যায় পাইছে, আমি সঁচাকে এইখন মহাবিদ্যালয়ৰ ছাত্ৰ হিচাপে বা ডুমডুমা এগৰাকী বাসিন্দা হিচাপে এই মহাবিদ্যালয়খনক লৈ পেলাই সদায় আমি গৌৰৱ অনুভৱ কৰি আহিছো আৰু ভৱিষ্যত দিনবিলাকতো আমি গৌৰৱ অনুভৱ কৰি যাম। আজি 50টা বছৰ এই মহাবিদ্যালয়খনে পাৰ কৰিলে। যি সোণালী জয়ন্তী অনুষ্ঠান হৈছিল, সেই সোণালী জয়ন্তী অনুষ্ঠানৰ প্ৰতিটো কাৰ্যসূচীত মই উপস্থিত থকাৰ সৌভাগ্য মোৰ হৈছিল। গতিকে সেই কথাবিলাক আজিও ৰোমন্থন কৰোঁ আমি। আমাৰ যিসকল কলেজৰ বন্ধু আছিল তেওঁলোকৰ লগত সদায় এই কথাবিলাক আলোচনা হৈ থাকে। অৱশ্যে আজিও আমি যথেষ্ট কৰিবলগীয়া আছে, মই দীঘলীয়া কৰিব খোজা নাই, আৰু কেইবাটাও অনুষ্ঠানত যাব লগা হৈ আছে, গতিকে মই দীঘলীয়া কৰিব খোজা নাই। এই মহাবিদ্যালয়খন যথেষ্ট উন্নতি সাধন হ'ল আৰু এই মহাবিদ্যালয়খনৰ যিমান উন্নতি সাধন হ'ল সেইমতে এই অঞ্চলৰো উন্নতি সাধন হ'ল, কাৰণ শিক্ষা দীক্ষাৰ ক্ষেত্ৰত এই অনুষ্ঠানটোৱে মাইলৰ খুঁটি হিচাপে ডুমডুমা অঞ্চলত কাম কৰি আহিছে। গতিকে যিমান দূৰলৈকে আমি আগবাঢ়ি গ'লো ভৱিষ্যত দিনবিলাকত আৰু আগলৈ আমি যাব লাগিব আৰু আগুৱাই নিব লাগিব। আমাৰ বিজ্ঞান শাখাটো লৈ পেলাই এতিয়াও যিখিনি অসুবিধা আছে সেইখিনি আমি দূৰ কৰিব লাগিব আৰু ভৱিষ্যত দিনবিলাকত আমাৰ এই মহাবিদ্যালয়খনক ইউনিভাৰ্চিটি পৰ্যায়লৈ কেনেকৈ লৈ যাব পাৰি তাৰ কাৰণেও আমি কাম কৰিব লাগিব। গতিকে এটা ডাঙৰ উদ্দেশ্য আমি আগত ৰাখি পেলাই আগুৱাই যাব লাগিব নিশ্চয়। আৰু এই ক্ষেত্ৰত নতুনকৈ নিৰ্বাচিত হোৱা বিধায়ক হিচাপে মোৰ যিখিনি সহায় সহযোগিতা বা মোৰ যিখিনি দায়িত্ব সেইখিনি পালনৰ ক্ষেত্ৰত মই সদায় আগবাঢ়ি যাম, তাত কোনো ধৰণৰ দ্বিতীয় কথা থাকিব নোৱাৰে। মই সকলোকে শুভেচ্ছা জনাইছো, সকলোকে আদৰণি জনাইছো আৰু ভৱিষ্যত দিনবিলাকত আমি সকলোৱে মিলি আমাৰ ডুমডুমা মহাবিদ্যালয়খনক আৰু অধিক শক্তিশালী কৰাৰ ক্ষেত্ৰত আমি সকলোৱে কাম কৰিম আৰু সেই ক্ষেত্ৰত মোৰ যিখিনি কৰিবলগীয়া থাকিব নিশ্চয় আপোনালোকে মোক সদায় ফ্ৰণ্টত পাব বুলি মই আপোনালোকক ক'ব খুজিছো। আৰু মই দীঘলীয়া কৰিব খোজা নাই, সকলোকে শুভেচ্ছা জনাইছো আৰু অতি সোনকালে আমি ফিজিকেলি লগ হৈ কথা বতৰা পাতিব পাৰিম বুলি মই আশা ৰাখিছো আৰু মই দীঘলীয়া নকৰো, সকলোকে ধন্যবাদ জনাই মোৰ শুভেচ্ছামূলক বক্তব্য মই ইমান খাম। ধন্যবাদ। ধন্যবাদ ৰূপেশ বৰুৱা ডাঙৰীয়া, আপোনাক এই ব্যস্ততাৰ মাজত এই অনুষ্ঠানত থাকি আমাক দুআষাৰ কোৱাৰ কাৰণে ধন্যবাদ জনাইছো। আমাৰ অধ্যক্ষ মহোদয়ে কিবা ক'ব খুজিছে নেকি? আমি ধন্যবাদ জনাইছো আৰু আজি যি শুভেচ্ছামূলক বাণী তেখেতে দিলে, লগতে মহাবিদ্যালয়ৰ বিজ্ঞান শাখাটোৰ ক্ষেত্ৰতে বা অন্যান্য যিখিনি কাম তেখেতে কৰিব খুজিছে, মহাবিদ্যালয়খন আগুৱাই লৈ যাব খুজিছে, বিজ্ঞান শাখাটি চৰকাৰীকৰণ কৰাৰ কাৰণেও যিখিনি যাৱতীয় গ্ৰহণ কৰিম বুলি কৈছে, মই আমি শলাগ লৈছোঁ যাতে তেখেতৰ নেতৃত্বতে মহাবিদ্যালয়খনৰ বিজ্ঞান শাখাটোৰ লগতে মহাবিদ্যালয়খন এখন বিশ্ববিদ্যালয় পৰ্যায়লৈ পৰ্যবেক্ষিত হয়। তাৰ বাবে মই তেখেতক আহ্বান জনাম, অনুৰোধ কৰিম যাতে মহাবিদ্যালয়খন আৰু আগুৱাই লৈছে। মই ধন্যবাদ, আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আপুনি আমাৰ মাজত থকাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ধন্যবাদ দীপক বৰুৱা। আমি বৰঠৌ ছাৰকো ধন্যবাদ জনাইছো, গোৱালা ডাঙৰীয়া আপোনাকো ধন্যবাদ জনাইছো। আমি এখন গতিশীল চৰকাৰ পাইছো, গতিশীল চৰকাৰৰ এজন ডেকা বিধায়ক আমাৰ মাজত পাইছো আৰু ডুমডুমা মহাবিদ্যালয়ৰ অন্তত বিজ্ঞান শাখাটো অনতি পলমে আমাৰ হৈ উঠিব বুলি, চৰকাৰীকৰণ হৈ উঠিব বুলি আমি আশা ৰাখিছো আৰু আমাৰ অঞ্চলটোৰো সুনাম আপুনি আৰু উন্নত কৰি গঢ়ি তুলিব তাৰ আশা ৰাখিলো। আপোনালৈ শুভেচ্ছা জনাইছো, ধন্যবাদ জ্ঞাপন কৰিছো। আমি এই মুহূৰ্তত আৰু এটা কাৰ্যসূচী আমাৰ মাজত আছে, সেই কাৰ্যসূচীটোলৈ যাবলৈ আগবাঢ়িছো। আপোনালোকে ইতিমধ্যে সকলোৱে অৱগত হৈছে যে যোৱা 20 জুন তাৰিখে বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ এটা দিৱস সমগ্ৰ অসমত পালন কৰা হৈছিল। ডুমডুমা মহাবিদ্যালয়তো ডুমডুমা মহাবিদ্যালয়ৰ সাংস্কৃতিক মঞ্চই এই দিৱসটো উদযাপন কৰিবলৈ যুঁজা কৰিছিল। কিন্তু আমাৰ কাৰণে অত্যন্ত মৰ্মান্তিক আৰু বেদনাদায়ক কথা যে সেই বিশেষ দিনটোতেই আমি ডুমডুমা মহাবিদ্যালয়ৰ আমাৰ এজন উদীয়মান ডেকা অধ্যাপক অংকশাস্ত্ৰ বিভাগৰ
উৎপল দেব রয়ক হেরুব হল আর উৎপল দেব রয়ক হেরুবলিয়া হওয়ার পরিপ্রেক্ষিত ডুমডুমা মহাবিদ্যালয়ের সাংস্কৃতিক মঞ্চয় বিষ্ণু রেভা দিবসের উদ্দেশ্যে আয়োজন করা যুক্ত বক্তৃতানুষ্ঠান সেই বক্তৃতা অনুষ্ঠান আমি সময়মতে করব নিল সেই অনুষ্ঠানটলে আমি বক্তা হিসাবে আমার মহাবিদ্যালয়ের প্রাক্তন উপাধ্যক্ষা শ্রীযুতা বীণা দেবী বরদলৈ বাইদেউক নিমন্ত্রণ জানাইছিল আজি যদিও বিষ্ণু রাভা দিবস নহয় আজি ডুমডুমা মহাবিদ্যালয়ের প্রতিষ্ঠা দিবস তথাপি যেহেতু আমার এগারী পূর্বর আমন্ত্রিত বক্তা মানে বীণা দেবী বরদলৈ বাইদেউক এই মুহূর্তত আহ্বান জানাইছো আজির এই প্রতিষ্ঠা দিবসের বাক্য শুনেছে প্রতিষ্ঠা দিবসের প্রতিষ্ঠা দিবসের সংগতি রাখি বিশ্রাবা দিবসের বক্তা হিসেবে আপনি আপনার এটি বক্তব্য আমার পান করাও আমি আপনার মাইক্রোফোন আগবাই দিছি ধন্যবাদ দীপক মোটিছে সকলে আজি ডুমডুমা মহাবিদ্যালয়লৈ মই উপতা দিনৰ উলগ জনালো আজি এই দিবসৰ ঠিক শ্ৰদ্ধাৰ অধ্যক্ষ মহোদয় পৰিচালনা সমিতিৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ গকুলমজী ছাৰ আব্দুল কাদেৰ ছাৰ প্ৰাক্তন অধ্যক্ষা ডক্টৰ অৰুণা গগৈ বৰুৱা সাংস্কৃতিক মঞ্চৰ কৰ্মকৰ্তাসকল আৰু সভাত উপস্থিত দূরে দূরে উপস্থিত সকলো শিক্ষক কর্মচারী ছাত্র ছাত্রী আর শুভাকাঙ্ক্ষী সকল আর সাংস্কৃতিক মঞ্চর জড়িয়ে যখন কার্যসূচীত ভাগ লব খুঁজিছে সকলো উপস্থিত সুধীবৃন্দল মই মোর শুভেচ্ছা জ্ঞাপন করছো আসলতে আজির এই দিনট প্রতিষ্ঠা দিবসত আহি বিষ্ণু রাভার কথা কোৱাটো মোৰ নিজৰ কাৰণেই এটা মানে অকণমান মোৰ অসুবিধা বোধ হৈছে মানে 20 জুনত বিষ্ণু রাভার কথা কৈ যিমান ভাল লাগিলহেঁতেন আজির প্রতিষ্ঠা দিবসৰ লগত সংগতি রাখি বিষ্ণু রাভাক মই কেনেকৈ টানি আনি মই কোনো ভাব মোৰ মনলৈ অহাই নাই আৰু আসলতে ছাত্র ছাত্রী আগতকৈ ভাল লাগিলহেঁতেন মই ছাত্র ছাত্রীর কারণেই কম বুলি ভাবিছিলো বিষ্ণু রাভা কোন আপনালোকে সকলোৱে জানে বিষ্ণু রাভা কি আছিল সকলোৱে জানে আর আমার দৃষ্টিত বিষ্ণু রাভা আমি যেতিয়া সরু আছিলো তেতিয়া আমি বিষ্ণু রাভা বুলিলে জানিছিলো নাহৰ ফুলে নুফুয়ায় পৰজনমৰ শুভ লগনৰ পিছত আমি গম পালো যে এই ইমান ধুনীয়া মন পৰহা গীত যি লিখিছিল অসমৰ যদি শ্রেষ্ঠ আবেগমধুৰ গীতৰ কথা কবলৈ কোনোবাই কাবাক কয় তেতিয়াহলে বিষ্ণু রাভার পৰজনমৰ শুভ জগনৰ এই গীতটি নিশ্চয় অন্তৰ্ভুক্ত হব আৰু ইমান কোমল গীত লিখা মানুহজন আচলতে পিছত গম পালো তেওঁ আছিল এজন বিপ্লৱী তেতিয়া আমি শুনিছিলো বিষ্ণু রাভাক বিষ্ণু রাভা বুলি নকৈছিলে মানুহবোৰে বিষ্ণু রাভা কৈছিলে আমি বিষ্ণু রাভা আৰু কমৰেড বিষ্ণু রাভা কমিউনিষ্ট বিষ্ণু রাভা পৰ্বতে কন্দৰে উলিয়াই বলিয়াই যতে ততে ঘূৰি ফুৰা নিজকে আত্মগোপন কৰি ফুৰা বিষ্ণু রাভা বিষ্ণু রাভাই হেনো ষ্টেণ্ড গান চলাব জানে আৰু বিষ্ণু রাভাই গান গাব জানে আমি যেতিয়া লাহে লাহে ডাঙৰ হলো তেতিয়া আমি বুজি পালো যে বিষ্ণু রাভা এই শতিকার আজি 20 শতিকার এজন শ্রেষ্ঠ বৰ অসমীয়া অসমত বহু সময়ত বিভিন্ন গুণৰ আকৰ লৈ বিশিষ্ট বহুত ব্যক্তিৰ জন্ম হৈছে একোটা একোটা বিশিষ্ট গুণেৰে তেওঁলোক নিজকে উজ্জ্বলিত কৰিব পাৰিছে কিন্তু বিষ্ণু ৰাভাৰ নিচিনা ইমানবিলাক গুণৰ সমাহাৰ লৈ কোনো ব্যক্তি বোধ হয় আজিলৈকে অসমত জন্ম হোৱা নাই শংকৰদেৱৰ পিছতে বিষ্ণু ৰাভাক সেইকাৰণেই আমি অসমৰ এজন বৰ অসমীয়া বুলি কওঁ জন্ম হৈছিলে বড়োৰাভা পৰিয়ালত আৰম্ভ কৰিছিলে বঙলা ভাষাত পাঠ আৰু শেষত সেইজনে হৈ পৰিলে
আমার অসমৰ সৰু সকলো ৰাইজৰে হিয়া ৰামঠু বিষ্ণুৰাভা বিপ্লৱী শিল্পী বিষ্ণুৰাভা। বিষ্ণুৰাভাৰ কি গুণ নাছিল? প্ৰচণ্ড শক্তিবান এজন মানুহ যাক 1952 চনত এৰেষ্ট কৰিবলৈ যাওঁতে পঘাৰে বান্ধি আনিব লগা হৈছিল, এই কাৰণেই যে হাতকেৰিয়াৰ যিটো খাপ আছিলে সেইটো তেওঁৰ হাতখনত নুসুমায়, সেইকাৰণে পুলিচে তেওঁক পঘাৰে বান্ধি পেলাই লৈ আহিব লগা হৈছিল। তেওঁ আছিল এজন খেলুৱৈ, সুন্দৰ ফুটবল খেলিছিল, ক্ৰিকেট খেলিছিল, তেওঁ আছিল কবি, তেওঁ আছিল গীতিকাৰ, তেওঁ আছিল সুৰকাৰ, তেওঁ আছিল গায়ক, তেওঁ আছিল বাদক, তেওঁ আছিল নৃত্যশিল্পী, তেওঁ আছিল চিত্ৰকৰ, তেওঁ আছিল অভিনেতা, তেওঁ আছিল নাট্যকাৰ, তেওঁ আছিল গল্পকাৰ, তেওঁ আছিল জীৱনীকাৰ, তেওঁ আছিল নিবন্ধকাৰ, তেওঁ আছিল সুবক্তা, ৰাজনীতিবিদ আৰু সমাজতান্ত্ৰিক মানৱতাবাদী এক বিপ্লৱী শিল্পী। কোনো এক বিশেষ বিষয়ত ৰাভাতকৈ অধিক উৎকৰ্ষ প্ৰদান কৰা ব্যক্তিমেধা আমাৰ সমাজত আছে, কিন্তু ইমানবিলাক গুণ লৈ ৰাভাৰ বিকল্প আজিৰ সমাজত মই কাকো দেখা নাই, সেইবাবে ৰাভা মোৰ কাৰণে এজন প্ৰিয় ব্যক্তি। 1909 চনৰ 31 জানুৱাৰীৰ পৰা 1969 চনৰ 20 জুনলৈকে ৰাভাৰ এক বৰ্ণাঢ্য জীৱন। জন্ম হৈছিল এটা অতি সম্পন্ন পৰিয়ালত, দেউতাক আছিলে মেজৰ চুবাদাৰ গোপাল ৰাভা, মাক আছিলে গেঠী দেৱী, আৰু জন্ম হৈছিলে তেওঁ তেতিয়া ঢাকাত। তাতে তেওঁ পঢ়া শুনা আৰম্ভ কৰিলে আৰু তাৰ পাছত তেওঁ অসমলৈ আহি, তেতিয়া অসম নহয় একে আছিলে, তেতিয়া তেওঁ তেজপুৰ তেজপুৰত পঢ়া শুনা কৰি মেট্ৰিক পাছ কৰি কলিকতাত পঢ়িবলৈ যায়। তাত গৈ প্ৰথমে ছেইণ্ট পল, তাৰপাছত ৰিপন কলেজ, তাৰপিছত কোচবিহাৰৰ ভিক্টৰিয়া কলেজ, তাৰপিছত ৰংপুৰ কলেজলৈকে ISC পঢ়ি পুনৰ অসমলৈ ঘূৰি আহিল। এই বিভিন্ন কলেজবোৰ যে তেওঁ বদলাই ফুৰিলে তাৰো কাম হ'ল, তাৰ কাৰণ হ'ল যে তেওঁ কলিকতালৈ গৈয়েই স্বদেশ প্ৰেমত উদ্বুদ্ধ হৈ মহাত্মা গান্ধীৰ সেই বিদেশ স্বাধীনতা আন্দোলনত তেওঁ যোগদান কৰিছিল, আৰু স্বাধীনতা আন্দোলনত যোগদান কৰাৰ কাৰণেই ছেইণ্ট পল কলেজৰ পৰা তেওঁ বৰখাস্ত হৈছিল। তাৰ পৰা ৰিপন কলেজত তেওঁ ISC নাম লগাইছিলে ফিজিক্সত মেজৰ লৈ, অনাৰ্চ লৈ। তাতো তেওঁৰ পুনৰ স্বাধীনতা আন্দোলনত যোগদান কৰাৰ কাৰণে তাৰ পৰা আঁতৰি আহিব লগা হৈছিল। কিন্তু এই কলিকতাত থকা সময়খিনিতে তেওঁ বিশিষ্ট সাহিত্যিক বংকিমচন্দ্ৰ শৰৎচন্দ্ৰৰ কিতাপ গ্ৰন্থসমূহ অধ্যয়ন কৰিছিল, নানা সাহিত্যিকৰ তেওঁৰ লগত আলোচনা হৈছিল, আৰু তাৰ লাহে লাহে তেওঁৰ মনটো সাম্যবাদৰ ফালে ঢাল লৈছিল। প্ৰথমতে তেওঁ স্বাধীনতা আন্দোলনৰ লগতেই জড়িত হৈ আছিল, কিন্তু যেতিয়া তেওঁ লাহে লাহে দেখিলে যে স্বাধীনতা আন্দোলনৰ যিসকল মূল নেতা, সেই নেতাসকলে কিন্তু এই দুখীয়া নিচলা মানুহখিনিৰ মুক্তিৰ কথা আচলতে ভবা নাই, তেওঁলোকক মাত্ৰ নিজৰ স্বাৰ্থ পূৰণৰ ঢাল হিচাপেহে ব্যৱহাৰ কৰিছে, সেইকাৰণেই তেওঁ লাহে লাহে স্বাধীনতা আন্দোলনৰ পৰা আঁতৰি আহি সেই সময়ৰ বিপ্লৱী কমিউনিষ্ট পাৰ্টীত যোগ দিলে। ইতিমধ্যে ৰিপন কলেজৰ পৰা তেওঁ আঁতৰি আহি ভিক্টৰিয়া কলেজত নাম লগালে। ভিক্টৰিয়া কলেজতো তেওঁ দেখিবলৈ পালে কলা আৰু বগা ছালৰ মাজত তেওঁ দেখিবলৈ পালে যে তাত যথেষ্টখিনি মানুহৰ মাজত মানুহৰ মাজত যথেষ্টখিনি বিভেদ আছে, আৰু সেইবাবেই তেওঁলোকে তাতো ধনী আৰু দুখীয়াৰ যথেষ্টখিনি পাৰ্থক্য, শোষণ শাসিত আৰু শোষণৰ যথেষ্টখিনি পাৰ্থক্য। সেইকাৰণে এদিন তেওঁ ভিক্টৰিয়া কলেজত লগাই থৈ আহিলেগে এখন দেৱাল লেখন, ৰাজ্যে আছে দুইটি পাঠা, একটি কালো একটি সাদা, ৰাজ্যৰ যদি মংগল চাও দুইটি পাঠাই বলি দাও। ব্ৰিটিছ চৰকাৰ সেইটোত অসন্তুষ্ট হৈ তেওঁক কলেজৰ পৰা বৰখাস্ত কৰিলে। তাৰ পাছত তেওঁ আহিলে ৰংপুৰ কলেজলৈ। ৰংপুৰ কলেজতো এবাৰ তেওঁ কি কৰিলে, তেওঁ ইউনিয়ন জেকখন নমাই তিৰংগ পতাকা লগাই থৈ আহিলে। তেতিয়াৰ পৰা ৰংপুৰৰ পৰা তেওঁ বিতাড়িত হ'ল, ISC পঢ়া সমাপ্ত কৰি তেওঁ ঘূৰি আহিলে পুনৰ তেওঁৰ ঠাই তেজপুৰলৈ। তেজপুৰত আহি তেওঁ শিল্প সংস্কৃতি আৰু বান ৰংগমঞ্চৰ লগতো তেওঁ জড়িত হ'ল। তাৰপিছত ইফালে যেতিয়া ভাৰত স্বাধীন হ'ল, সেই স্বাধীনতা তেওঁ বিশ্বাস কৰা নাছিল, সেইকাৰণে কিহুৰ দীঘেলিত তেওঁ কলা পতাকা উৰুৱাই ক'লে ই আজাদী জোতাহে। ইতিমধ্যে
নতুন সরকারে বিপ্লবী কমিউনিস্ট পার্টি নিষিদ্ধ ঘোষণ করলে গতি 48-52 চনলকে বিষ্ণু রাভায় আত্মগোপন করে ঘুরি ফুরিলে। কিন্তু এই এই সময়খিনিতো বিষ্ণু রাভার সৃষ্টি থমকি রা নাছিল। সেই কারণে বড় আচরিত লাগে যে ইমানখিনি পর্বতে কন্দরে পাহাড়ে ভৈয়ামে গাঁয়ে ভূয়ে আত্মগোপন করে থাকা মানুষজনে কেতিয়া ইমানবুর লিখিছিল, কেতিয়া ইমানবুর কাম করে গেছিল। বিষ্ণু রাভাক মই খুব চমুকে কম, আজি আসলে বিষ্ণু রাভা দিবস নহয়, মই খুব চমুকে কম। বিষ্ণু রাভাক মই আপনার আগত কেটামান ভাগত ভাগ করে লৈছো। প্রথম হয়েছে শিল্পী বিষ্ণু রাভা। শিল্পী বিষ্ণু রাভাক আমি অসমত ভারতত সকলে চিনি পাই, রাজনৈতিক জীবন আদর্শতকো শিল্প কর্মর বাবহে আসলতে আমার নতুন প্রজন্মর মাজত বেশি বিখ্যাত। এজন অভিনেতা আছিল। 1917 চনতে ঢাকাত থাকুতে উর্দু নাটক এখনত 8 বছর বয়সত অভিনয় করেছিল। তারপর যেটা বানরঙ্গ রঙ্গমঞ্চর জড়িত হল, অবশ্যই বানরঙ্গ মঞ্চত আহিও কিন্তু সঙ্গীতের বেশি জড়িত হয়েছিল, জ্যোতিপ্রসাদর বহুত কাম করেছিল। আর সেই তাতেই 1935 চনের সপ্তমী পূজার দিনা কারেঙর লিগিরি বানরঙ্গ মঞ্চত মঞ্চস্থ হয়েছিল আর সেই সুদর্শনের চরিত্রটি রূপায়ণ করেছিল। আর তাতেই গাইছিল জ্যোতিপ্রসাদর আটাইতকৈ বিখ্যাত গানটি মোরে জীবনরে সখা কৃষ্ণ। আর মূর খুব এনেকা লাগে যে এই মোরে জীবনরে সখা কৃষ্ণ গানটির কৃষ্ণজন বিষ্ণু রাভার অন্তরত কোরবাত সোমাই ফুরিছিল, আর সেই কৃষ্ণ সেই সুর দিছিল, সেই শব্দ দিছিল, সেই তাল দিছিল, সেই চংকার দিছিল, যতে সেই যোরপরাই গীতর সকলখিনি সত্তা আহরণ করব পারিছিল। যি কি নহক, বিষ্ণু রাভায় তারপিছতে অভিনয় করেছিল ফণী শর্মা চন্দ্রগোস্বামী আর বিষ্ণু রাভা, এই ত্রিমূর্তি লগ লাগি তেওঁলোকে বিভিন্ন মঞ্চত অভিনয় করেছিল, তারপর যাত্রাও করেছিল। আর বিষ্ণু রাভা শেষত অভিনয়ও করেছিল সিনেমাত, এরাবতর সুরত অভিনয় করেছিল, সিরাজত অভিনয় করেছিল। অকল অভিনয় করাই নহয়, সিরাজ ফণী শর্মার লগ লাগি পরিচালনাও করেছিল। আর সেই সিনেমাখন সেই সময়ের আটাইতকৈ বিখ্যাত সিনেমা হিসাবে পরিগণিত হয়ে পড়ছিল। তারপর আমি সর থাকতে আমি চাইছো প্রতিধ্বনি, প্রতিধ্বনিত সিএমর ভূমিকাটা অবতীর্ণ করেছিল। আর মূর এতিয়াও মনত পড়ে, সিএম হিসাবে বহি আছে আর দুগৰাকী নৃত্যশিল্পীয়ে নাচিছে, হে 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 ঢোলে ডগরে, হে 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 হি আরু মেরে, নেদেখায় না জরি রে, এ বান্ধু আমি পাহাড় শিখরতে মহান সিএম। তেতিয়া আমাক কোৱা হৈছিলে হেয়া বিষ্ণু রাভা, হে সিএম হওয়াজন বিষ্ণু রাভা। অভিনয়ের লগতে তেওঁৰ গীত, যি গীতৰ কারণে, যি সুরর কারণে আজি তেওঁ আমার নামত তেওঁৰ সংগীতখিনি রাভা সংগীত হিসাবে আমি জনাজাত করেছো, আর রাভা সংগীত হিসাবে আমি চিনি পাওঁ। বিষ্ণু রাভা কেনেকুৱা গীত গাইছিল, কেনেকুৱা সুর করেছিল? বিষ্ণু রাভার এফালে আছিল এটা বিপ্লবী শিল্পী সত্তা। তেওঁ নিজে কৈছিলে যে মই রাইজর সেবক, মই বিপ্লবী শিল্পী, মই কোনো হত্যাকারী নহয়। তেওঁৰ গীত আমি দুটা ধারাত দেখা পাওঁ, এটা হৈছে মন পৰখি যোৱা আবেগেৰে ধুই নিয়া গীতবিলাক, যত আছে তেওঁৰ প্রেম, যত আছে তেওঁৰ প্রকৃতি প্রেম, যত আছে তেওঁৰ মানবতা। আর এখিনি এটা গীত আমি এফালের গীতখিনি আমি দেখো যে সেইখিনি হৈছে তেওঁৰ দেশপ্রেমৰ যুদ্ধ হৈ গোৱা আর বিপ্লৱৰ গীতখিনি। তেওঁৰ প্রথমা পত্নী প্রিয়লতা দত্তর যেতিয়া বিয়াৰ 28 দিনৰ পিছতেই মৃত্যু ঘটিছিল, তারপর তেওঁৰ সেই মনৰ শোকত তেওঁ লিখিছিল, পৰজন শুভ লগন যদি হে আমাৰ হয় দেখা, পুৰাবনে প্ৰিয়ে এই জনম, মোৰ হিয়ৰ পূৰ্ণ
ইমান সুন্দৰ আধুনিক গীত এটা সেই ঊনৈশ ঊনচল্লিশ চনতে যে কোনোবাই লিখিব ভাবিবই নোৱাৰি ইমান সুন্দৰ গীত এটা তেওঁ লিখিছিল। তাৰপাছত তেওঁ যেতিয়া জনতাৰ শিল্পী হৈ জন আন্দোলনত জঁপিয়াই পৰিল সাম্যবাদৰ ধাৰা, তেতিয়াও আমি দেখা পাওঁ বল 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 কৃষক শক্তিদয় অপনুৱা সমনীয়া আগবাঢ়ি যাওঁগৈ। এইদৰে ঘূৰি ফুৰি তেওঁ আটাইতকৈ ডাঙৰ কথা, য'তেই তেওঁ যায় মেল মিটিঙত ততেই তেওঁক কোৱা হয় যে বিষ্ণুৰাভা আগতে গান এটা গোৱা, আৰু বিষ্ণুৰাভাৰ হাৰমনিয়ামটো লৈ যিকোনো এটা গান তেওঁ সৃষ্টি কৰি লগে লগে গাই দিব পাৰিছিল। সেইদৰে তেওঁৰ বহুত গানৰ সৃষ্টি হৈছিল। কিন্তু বিষ্ণুৰাভাই এসময়ত উপলব্ধি কৰিছিল যে শোষণকাৰী শেষ কৰিব লাগিব কিন্তু অস্ত্ৰেৰে নহয়, জনগণক জগাই তুলি মহাবিপ্লৱৰ সৃষ্টি কৰিহে তাকে কৰিবলৈ মই কলম তুলি লৈছোঁ। বিষ্ণুৰাভাই কলম তুলি ল'লে আৰু শেষত গৈ জনগণক চিহ্নিত কৰিলে সুন্দৰৰ পূজাৰী ৰূপে। সুন্দৰৰ পূজাৰী, সুন্দৰৰ পূজাৰী, সুন্দৰৰ পূজাৰী, তাৰ পিছৰ গীতখিনি আপোনালোকে দেখিব। তেওঁ সুন্দৰৰ পূজাৰী হিচাপে তেওঁ মন্দিৰৰ দুৱাৰ খুলি দিব কৈছে, ৰূপৰ শিকলি চিঙি তেওঁ সোণৰ দুৱাৰখনৰ বাট মুকলি কৰিব কৈছে। লাহে লাহে তেওঁৰ এই সাম্যবাদৰ গীতবোৰ, সাম্যবাদৰ সুৰবিলাক তেওঁৰ লাহে লাহে অকণমান হ'লেও পৰিৱৰ্তন আহিলে। য'ত তেতিয়া পোনপটীয়া বিপ্লৱ নাই, তাত আছে এটা সাংস্কৃতিক বিপ্লৱ। নিজৰ ৰাজনৈতিক ভাৱধাৰা সাংস্কৃতিক বিপ্লৱলৈ ৰূপান্তৰ কৰা বিষ্ণুৰাভাই আছিলে অসমৰ পোনপ্ৰথমজন ব্যক্তি, আৰু সেই সাংস্কৃতিক ৰূপৰ জৰিয়তেই তেওঁ জনগণক উদ্বুদ্ধ কৰিবলৈ চেষ্টা কৰিছিল, সাম্যবাদৰ বাণী শুনাবলৈ চেষ্টা কৰিছিল, আৰু তেওঁ জীৱনক জয় কৰিবলৈ চেষ্টা কৰিছিল। বিষ্ণুৰাভা আছিল এজন নৃত্যশিল্পী। বহুতেই নাজানে যে বিষ্ণুৰাভাৰ যিটো তাণ্ডৱ নৃত্য, বিষ্ণুৰাভাৰ যি শিৱ তাণ্ডৱ নৃত্য, সেই শিৱ তাণ্ডৱ নৃত্য ক্লাছিকেল শিৱ তাণ্ডৱ নৃত্যতকৈ অকণমান তেওঁ বেলেগকৈ পৰিৱেশন কৰিছিল। কাৰণ তাত তেওঁ অসমৰ সত্ৰীয়াৰ কিছু মুদ্ৰাও তাত যোগ কৰিছিল। সেইকাৰণেই কলকাতাৰ গ্লোব থিয়েটাৰত যেতিয়া তেওঁ প্ৰথম তাণ্ডৱ নৃত্য প্ৰদৰ্শন কৰিছিল, বিখ্যাত নৃত্যশিল্পী উদয় শংকৰে কৈছিল, ইয়'ৰ ডান্স ইজ চামথিং ডিফাৰেণ্ট, আই হেভ টু লাৰ্ণ ফ্ৰম ইট। আৰু তাৰপিছতে সেই নৃত্য তেওঁ বেনাৰস হিন্দু ইউনিভাৰ্চিটিত তেওঁ পৰিৱেশন কৰিছিল। নৃত্যৰ 108টা কলাৰে তেওঁ শিৱ তাণ্ডৱ নৃত্য পৰিৱেশন কৰিছিল, আৰু সেই নৃত্য দেখি তেতিয়াৰ উপাচাৰ্য সৰ্বপল্লী ৰাধাকৃষ্ণন অভিভূত হৈ পৰিছিল। আৰু শুনা যায়, ইয়াৰ কিন্তু খুব এটা পোনপটীয়া প্ৰমাণ নাই, যে সৰ্বপল্লী ৰাধাকৃষ্ণনে তেওঁক সোণৰ পদক দিয়াৰ উপৰিও কলাগুৰু উপাধিৰে বিভূষিত কৰিছিল। কিন্তু কলাগুৰু উপাধি দিয়াটোত লৈ অকণমান বিতৰ্কও আছে, কাৰণ তেওঁৰ লগত থকা একেলগে জেলত থকা তেওঁৰ সহকৰ্মীয়ে এবাৰ কৈছে যে বিষ্ণুৰাভাই আমাক বহুত কথা কৈছিল কিন্তু কেতিয়াও কলাগুৰু উপাধি এটা দিছিল বুলি আমাক কোৱা নাছিল। অৱশ্যে এই বিষয়ে বহুত অধ্যয়নৰ প্ৰয়োজন আছে। বিষ্ণুৰাভাই ইমানেই সুন্দৰ নৃত্য কৰিছিল আৰু নৃত্যৰ প্ৰতি আগ্ৰহী আছিল, অতি আগ্ৰহী আছিলে, সেইকাৰণে এবাৰ ৰাছিয়াৰ পৰা অহা আনা পাভালোপা, তেওঁ এজন খুব ভাল বেলেট ডেন্সাৰ, তেওঁৰ সেই ৰাজহংস নৃত্যটো দেখি তেওঁ এই আনা পাভালোপাৰ শিষ্যত্ব গ্ৰহণ কৰিবলৈ গৈছিল। কিন্তু কিবা কিবি কাৰণত সেই শিষ্যত্ব গ্ৰহণ কৰা নহ'ল, কাৰণ আনা পাভালোপাই ক'লে যে ভাৰতীয় নৃত্যতে ইমানবোৰ বস্তু আছে, বেলেগকৈ নৃত্য শিকিবৰ একো প্ৰয়োজনেই আছে, মঠ মন্দিৰ পৰ্বত পাহাৰ চবতেইটো ভাৰতৰ নৃত্যকলাই জিলিকি আছে। তাৰপিছত তেওঁ নৃত্য প্ৰদৰ্শন কৰিছিলে আৰু প্ৰায় 1940 চনৰ মানৰ পৰা তেওঁ নৃত্য প্ৰদৰ্শনটো কমি আহিলে। কিন্তু অসমৰ সেই বিভিন্ন জাতি জনজাতিৰ সেই সকলোখিনি কলা আহৰণ কৰিবলৈ তেওঁ যথেষ্ট কষ্ট কৰিছিল। সত্ৰে সত্ৰই গৈ তেওঁ সত্ৰীয়া নৃত্যৰ, সত্ৰীয়া বাদ্যৰ, সত্ৰীয়া যিবিলাক আভূষণ আছে সেইবিলাকৰ ওপৰত চিন্তা চৰ্চা কৰিছিল, তাক লিপিবদ্ধ কৰিছিল, আৰু সত্ৰীয়া নাচৰ প্ৰতিটো মুদ্ৰা তেওঁ অংকন কৰি থৈ গৈছে, এইটো বৰ ডাঙৰ কথা। কিন্তু বিষ্ণুৰাভা আছিলে এজন খেয়ালি মানুহ। 1959 চনত তেওঁ মাৰ্ঘেৰিটাত শেষবাৰৰ বাবে শিৱ তাণ্ডৱ নৃত্য প্ৰদৰ্শন কৰিছিলে আৰু তাৰপাছত আৰু তেওঁ নৃত্য প্ৰদৰ্শন নাই কৰা। কাৰণ এই খেয়ালি মনৰ মানুহজন এনেকুৱা
যে তেওঁ কলার বাবে কলা সাধনা নকৰে, তেওঁ জীৱনৰ বাবে কলার সাধনা কৰে। যেতিয়াই যিটো মন যায়, মন গৈছে আঁকিছে, মন গৈছে গাইছে, মন গৈছে লিখিছে, আৰু মন গৈছে তেওঁ গীত জুৰিছে। সেইবাবে 1959 চনৰ পিছৰ পৰা বিষ্ণুৰাভাৰ নৃত্য প্ৰদৰ্শন আৰু কোনেও দেখা নাই, আৰু নৃত্যৰ চৰ্চাটোও তেওঁৰ কমি আহিলে, আৰু নৃত্য বিষয়ক তেওঁ যিখিনি লিখিছিল সকলো লিখাও আজিলৈকে উদ্ধাৰ হোৱা নাই। এইখিনিতে কৈ থৈ ক'ব খুজিছোঁ যে যেতিয়া বিষ্ণুৰাভাৰ গ্ৰন্থ সম্ভাৰ প্ৰকাশ কৰিবলৈ লৈ মোহিনী ৰাভা অসমৰ কোনে কোনে ঘূৰিছিল, আমাৰ ডুমডুমালৈও আহিছিল, ডুমডুমা মহাবিদ্যালয়লৈও আহিছিল, আমাৰ ঘৰলৈও আহিছিল, আৰু তেখেতে তেতিয়া কৈছিল যে বিষ্ণুৰাভাৰ লিখাবোৰ হৈছে তেওঁ য'তে লুকাই আছিল ত'তেই লিখিছিল, গতিকে আধাতকৈও বেছিভাগ লিখা এতিয়া তেওঁলোকে সংগ্ৰহ কৰিব নোৱাৰিলে। আৰু দুখৰ কথা যে অসম সাহিত্য সভাকে আদি কৰি কোনো জাতীয় সংগঠনে কিন্তু বিষ্ণুৰাভাৰ লিখাখিনি প্ৰকাশ কৰিবলৈ আগবাঢ়ি অহা নাছিল। মোহিনী ৰাভাই অতি কষ্টেৰে নিজে জন ধন সংগ্ৰহ কৰি দুই এজন ব্যক্তিৰ প্ৰচেষ্টাৰে বিষ্ণুৰাভাৰ ৰচনাৱলী প্ৰকাশ কৰি উলিয়াইছে। আৰু এইটো কাৰণে বোধ হয় যে বিষ্ণুৰাভাৰ কমৰেড বিষ্ণুৰাভা আৰু শিল্পী বিষ্ণুৰাভা, এই কলাকাৰ আৰু বিপ্লৱী এই দুজনৰ মাজত বিষ্ণুৰাভাৰ সাহিত্যিক ৰূপটো বোধ হয় ক'ৰবাত নেদেখা হৈ থাকি গ'ল, আলোচনা নোহোৱাকৈ থাকি গ'ল, ক'ৰবাত অকণমান অৱহেলিত হৈ থাকি গ'ল, আৰু সেইকাৰণেই বিষ্ণুৰাভাৰ সাহিত্যিক স্বীকৃতি আজিলৈকে নাই। আজি এতিয়া আমি তেওঁক কলাগুৰু স্বীকৃতিটোহে আটাইতকৈ বেছি হৈ গৈছে, তেওঁৰ সাহিত্যিক স্বীকৃতিটো হোৱা নাই। আৰু এই বিষয়ত এতিয়াও যথেষ্টখিনি আলোচনা, ৰিচাৰ্চ বা গৱেষণাৰ প্ৰয়োজন আছে বুলি মই ভাবোঁ। কাৰণ বিষ্ণুৰাভা ইতিমধ্যে 47খন গ্ৰন্থ লিখিত হৈ গৈছে, আৰু তেওঁৰ শাস্ত্ৰীয় সংগীতৰ ওপৰত তেওঁ যিখিনি গ্ৰন্থ বা প্ৰবন্ধ লিখিছে সেইখিনি অতি উপযোগী। আৰু আচৰিত লাগে, ইমান অনাই বনাই ঘূৰি ফুৰা, বক্তৃতা দি ঘূৰি ফুৰা মানুহজনে শাস্ত্ৰীয় সংগীতৰ ওপৰত ইমান অধ্যয়ন, ভৰতৰ নাট্যশাস্ত্ৰৰ পৰা লক্ষ্মীনাথ বৰুৱাৰ সংগীত দৰ্পণলৈকে তেওঁৰ নখদৰ্পণত তেওঁ সকলোখিনি পঢ়িছিল, ভাৰতীয় নৃত্যকলাৰ ওপৰত তেওঁ সকলোখিনি পঢ়িছিল, ভাৰতীয় অসমৰ নৃতত্বৰ ওপৰত তেওঁতকৈ বেছি জনা মানুহ বোধহয় সেই সময়ত কোনো নাছিল, অসমীয়া ভাষাতত্বৰ ওপৰত তেওঁ যিখিনি সাধনা, যিখিনি তেওঁ ৰিচাৰ্চ বা গৱেষণা কৰিছিল সেইখিনি আজিলৈকে বোধহয় কোনেও এনেকৈ কৰা নাই, হৈ উঠা নাই বুলি মই ভাবোঁ, যিখিনি মই পঢ়া শুনা কৰিছোঁ তাৰ পৰাই কৈছোঁ। গতিকে এনে এজন ব্যক্তি কিন্তু সোণৰ চামুচ মুখত লৈ তেওঁ জন্ম হৈছিল, কিন্তু জীৱন কটাইছিল এজন দৰিদ্ৰৰ দৰে। উত্তৰাধিকাৰী সূত্ৰে বহুৰ মাটি তেওঁলোকে পাইছিল, দেউতাকেও তেওঁক মৃত্যুৰ আগতেই তেওঁৰ নামতেই দি থৈ গৈছিল 2500 বিঘা মাটি, কিন্তু সাম্যবাদত অনুৰক্ত বিষ্ণুৰাভাই যাৰ নাঙল তাৰেই মাটি হ'ব লাগে বুলি তেওঁ দুখীয়া কৃষকসকলৰ মাজত সেইখিনি বিলাই দিছিল আৰু নিজে যাপন কৰিছিল এটা অতি দৰিদ্ৰৰ জীৱন। বিষ্ণুৰাভাই কি বিচাৰিছিল? বিষ্ণুৰাভাই বিচাৰিছিল প্ৰত্যেকজন সৰ্বহাৰাই নিজৰ জীৱনৰ মূল্য পাওক, প্ৰত্যেকজনেই সমাজত সমতাৰে থাকক, যিটো শংকৰদেৱেও বিচাৰিছিল। আৰু সেইকাৰণে শংকৰদেৱ তেওঁৰ হৃদয়ত আছে, চকুত আছে তেওঁৰ সৰ্বহাৰাৰ সপোন, অন্তৰত আছিলে তেওঁৰ অসম্ভৱ আবেগ আৰু সংবেদনশীলতা, আৰু তেওঁৰ দৃষ্টিত আছিলে পৃথিৱীৰ সকলো মানুহৰ প্ৰতিয়েই বৈ যোৱা অনন্ত মৰম। ভীষণ বিপ্লৱৰ মাজত থাকিও কিন্তু বিষ্ণুৰাভাৰ মনত বৈ আছিল আবেগৰ এখনি নৈ, সেইবাবে বিষ্ণুৰাভাই মৃত্যুৰ অলপ দিন আগত, 2 দিনৰ আগতে এটা গীত লিখিছিল। গীতটো লিখি তেওঁ জানে তেওঁ আসন্ন মৃত্যু আহি আছে, তেওঁ ক'লে দধি মহন্তক এইখলা কাগজ দিলে, ইয়াত মই এটা গীত লিখিছোঁ, তুমি পাৰিলে ভূপেন হাজৰিকা নহ'লে খগেন মহন্তক দি দিবাচোন। দধি মহন্তই সেইদিনাই গুৱাহাটীলৈ আহিলে তেজপুৰৰ পৰা, আৰু তেওঁ প্ৰথমে খগেন মহন্তক লগ পালে, খগেন মহন্তক লগ পাই সেই গীতটি দি দিলে। ইতিমধ্যে সেইদিনা ৰাতি 2টা বজাত কৃষ্ণৰাভা মৃত্যুমুখত পৰিল। একে ৰাতিতেই সুৰ কৰি খগেন মহন্তই পিছদিনা
ৰেডিঅ'ত এই গানটো প্ৰচাৰ কৰিছিল। ইমান সুন্দৰ গান, ইমানেই সুন্দৰ গান যে জীৱনত মৃত্যুক লৈ লিখা ইমান ধুনীয়া গান বোধহয় অসমীয়াত হোৱাই নাই। আৰু তাৰ সুৰৰ প্ৰতিও খগেন মহন্তই কিন্তু অতি যথাৰ্থ বিচাৰ কৰিছিল। মই গানটো অকণমান গুণগুণাই দিছো, সময় হ'বনে ৰাইজৰ? শুনি আছে? Am I audible? শুনি আছো বাইদেউ। জিও নাতো হে রাগিনী কল্যাণ করিবা জিও নাতিনী কল্যাণমা পাতনিতে বালু ধেমালি নন্দী ভঙ্গি সূত্র ধারি নম রে বালো ভাবনা নম নমে বালো ভাবনা ভাওনা মোৰ জীৱনাগিনী কল্যাণমা সেই গীত তেওঁ জীৱনৰ শেষ গীত। আৰু এই গীতটোৱে আজিও অসমৰ শ্ৰোতাই যেতিয়া শুনে সকলোৰে এই গীতটোৰে চকু নমনীয়। বিষ্ণুৰাভাৰ কথা কৰিব নোৱাৰি, তেওঁৰ প্ৰতিবাদৰ সুৰ আছিল অনন্য, প্ৰতিবাদৰ ৰূপ সুৰ আছিল সাংস্কৃতিক, প্ৰতিবাদৰ আছিল অংকন। যেতিয়া এটা বিশিষ্ট নাম তেওঁ জনজাতীয় ল'ৰা বুলি শুনিবলগীয়া, তাৰ প্ৰতিবাদ ক'লে তেওঁ কি কৰিলে, শংকৰদেৱৰ চিত্ৰ তেওঁ আঁকিলে মহাভাৰতৰ পৰা, প্ৰথম ভাগৱতৰ পৰা লৈ লৈ, আৰু সেই শংকৰদেৱৰ চিত্ৰখন তেওঁ অসমত ঘৰে ঘৰে বিয়পাই দিলে, যে য'ত শংকৰদেৱৰ নামঘৰত সোমাবলৈ নিদিলা সেই শংকৰদেৱক উলিয়াই আনি মই এতিয়া অসমৰ ঘৰে ঘৰে বিলাই দিছো। প্ৰতিবাদৰ কি প্ৰতিবাদৰ বিষ্ণুৰাভা নৱপ্ৰজন্মক আহ্বান জনাওঁ বিষ্ণুৰাভাৰ ওপৰত আলোচনা ভাগক মানুহ হিচাপে বিষ্ণুৰাভাক জানো। আৰু এতিয়াও যাতে অসমৰ কোনে ক'ৰবাত হ'লেও গভীৰ আমি যাতে শুনিবলৈ পাওঁ এই বিশ্বজয়ী কবিতা বিষ্ণুৰাভা এতিয়া বিষ্ণুৰাভা কিমান ৰাতি তুমি সাৰে আছা আমি সাৰে আছো আৰু সাৰে আছো এতিয়া কিমান ৰাতি এতিয়া কিমান ৰাতি। বিনা বাইদেউলৈ ধন্যবাদ জনাইছো। আমি জানো বিনা বাইদেউ ডুমডুমা মহাবিদ্যালয়ৰ এগৰাকী সুমধুৰ বক্তা আৰু সুগায়িকা। বাইদেউৰ অভাৱ আমি আপুনি এগৰাকী সুগায়িকা আৰু সুবক্তা, আৰু আপোনাৰ অভাৱ ডুমডুমা মহাবিদ্যালয়ে সদায় অনুভৱ কৰে। আমাৰ অনুৰোধ ৰক্ষা কৰি আপুনি আজিৰ এই অনুষ্ঠানত থাকিলে, যদিও আপুনি কৈছে বা আমিও উল্লেখ কৰিছো যে আজি বিষ্ণুৰাভা দিৱস নহয়, তথাপি বিষ্ণুৰাভা সদায় আমাৰ কাৰণে প্ৰাসংগিক। বিষ্ণুৰাভাক আমি অকল 20 জুনত স্মৰণ কৰিবলগীয়া কথা থাকিব নালাগে। গতিকে আজিৰ এই আমাৰ প্ৰতিষ্ঠা দিৱসৰ এই ক্ষণতো আমি বিষ্ণুৰাভাক সোঁৱৰণ কৰি আপোনাৰ বক্তব্য শুনি আমি ভুল কৰিছো বুলি ধৰা নাই, ভালেই কৰিছো বুলি ভাবিছো। আৰু
আপুনি আপোনাৰ এই সুমধুৰ গীত আৰু কথাৰে আপুনি বিশ্বভা ডাঙৰীয়াৰ যিটো বহুমুখী প্ৰতিভা সেই প্ৰতিভাটো আমাক পুনৰবাৰ মনত পেলাই দিলে, আমি নজনা কথা বহু সোঁৱৰাই দিলে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। আৰু ভৱিষ্যতলৈ আপোনাক লগ পোৱাৰ আশা ৰাখিছো, আপোনাৰ সুস্বাস্থ্য কামনা কৰিছো। এইখিনিতে আমি এটা ঘোষণা কৰিবলৈ আগবাঢ়িছো। আমাৰ ইতিমধ্যে যি বিষ্ণু ৰাভা দিৱসৰ যিটো কাৰ্যসূচী সাংস্কৃতিক মঞ্চ ডুমডুমা মহাবিদ্যালয়ৰ সাংস্কৃতিক মঞ্চই আয়োজন কৰিছিল, সেই সমগ্ৰ কাৰ্যসূচীটো 20 জুনত আমাৰ ৰূপায়ণ যদিও নহ'ল, তাৰ মাজতে এটা কাৰ্যসূচী আমাৰ সম্পন্ন হৈ গৈছে। সেইটো আছিল যে বিষ্ণু ৰাভা সংগীতৰ এটা প্ৰতিযোগিতা আমাৰ সাংস্কৃতিক মঞ্চই অনুষ্ঠিত কৰিছিল। 2টা শাখাত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল। এই শাখা দুটাৰ যিসকল প্ৰতিযোগীয়ে এই প্ৰতিযোগিতাত তেওঁলোকে সফলতা অৰ্জন কৰিছে, মই সেই সফলতা লাভ কৰা প্ৰতিযোগীসকলৰ নামসমূহ এই মুহূৰ্তত ঘোষণা কৰিবলৈ আগবাঢ়িছোঁ। আমাৰ বিষ্ণু ৰাভা সংগীত প্ৰতিযোগিতাৰ এইখিনিতে মই এটা আহ্বান জনাইছোঁ, আমাৰ আজিৰ এই সভাত আমাৰ সাংস্কৃতিক মঞ্চৰ কোনোবা কৰ্মকৰ্তা চেক্ৰেটৰী প্ৰেচিডেণ্ট আছে যদি মই তেওঁলোকক ছিগনেল দিবলৈ অনুৰোধ জনালোঁ। আছে নেকি বাৰু আমাৰ ডিজাইন ৰাতুল? যিয়ে নহওক, আমাৰ বিষ্ণু ৰাভা সংগীত প্ৰতিযোগিতাৰ খ শাখাৰ যি ফলাফল, সেই ফলাফল অনুসৰি প্ৰথম স্থান লাভ কৰিছে প্ৰেৰণা বৰাই, দ্বিতীয় স্থান লাভ কৰিছে শ্ৰীমতী দীপ শিখা ডেকা, আৰু তৃতীয় স্থান লাভ কৰিছে শ্ৰীমতী ডিকি সোণোৱালে। বিষ্ণু ৰাভা সংগীত প্ৰতিযোগিতাৰ নিম্ন শাখাটো এটা প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল, আৰু এই নিম্ন শাখাৰ প্ৰতিযোগিতাৰ ফলাফলখিনি এনেধৰণৰ, প্ৰথম স্থান লাভ কৰিছে শ্ৰীমতী অন্বেষা কলিতা, নৱম শ্ৰেণীৰ ছাত্ৰী। দ্বিতীয় স্থান পাইছে শ্ৰীমতী ঋতুস্মী মৰাণ, এওঁ পঞ্চম শ্ৰেণীৰ ছাত্ৰী। আৰু তৃতীয় স্থান যুটীয়াভাৱে আগবঢ়োৱা হৈছে শ্ৰীমতী মৃগনয়নী কাকতি, নৱম শ্ৰেণী, এওঁ গুৱাহাটীৰ নিবাসী বুলি আমি গম পাইছোঁ। আৰু দ্বিতীয় স্থান পাইছে যুটীয়াভাৱে শ্ৰীমতী অনুস্মিতা ভৰদ্বাজ, এওঁ নৱম শ্ৰেণীৰ ছাত্ৰী আৰু ডুমডুমা নিবাসী। আমি আটাইলৈকে এই পুৰস্কাৰ বিজেতা আটাইলৈকে আমাৰ ফালৰ পৰা অভিনন্দন জনাইছোঁ। আৰু আমাৰ যি সাংস্কৃতিক মঞ্চ যি এই অনুষ্ঠান এই প্ৰতিযোগিতাৰ আয়োজন কৰিছিল, সেই সাংস্কৃতিক মঞ্চই বিজয়ী প্ৰতিযোগীসকলৰ লগত নিৰ্দিষ্ট ধৰণেৰে যোগাযোগ ৰক্ষা কৰি তেওঁলোকৰ পুৰস্কাৰ সন্দৰ্ভত জনাব। আমি মাত্ৰ ফলাফলটো মই এই মুহূৰ্তত আমাৰ আজিৰ এই অনুষ্ঠানত আনুষ্ঠানিকভাৱে ঘোষণা কৰি দিলোঁ। ইয়াৰ পিছতেই আজিৰ আমাৰ এই অনুষ্ঠানত আমি বহু দেৰিলৈ পৰা আমাৰ মাজত উপস্থিত হৈ থকা এজন বিশেষ ব্যক্তিক মই আহ্বান জনাব বিচাৰিছোঁ। তেখেত হৈছে আমাৰ মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি শ্ৰীযুত ৰমেশ গোস্বামী ছাৰ। ছাৰ ছাৰ শুনিছে, মই ৰমেশ গোস্বামী ছাৰক আজিৰ এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি তেখেতৰ বক্তব্য আগবঢ়াবৰ কাৰণে অনুৰোধ জনাইছো। ছাৰ বক্তব্য ৰাখক। ধন্যবাদ। আজি ডুমডুমা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে অধ্যক্ষ মহোদয়ে মোক ক'বলৈ কৈছে, যোৱাকালি কৈছিলে, কিন্তু যিটো মাধ্যমৰ যোগেদি ক'বলৈ কোৱা হৈছে সেই মাধ্যমটোত বৰ মোৰ সিদ্ধহস্ত নহয়। কাৰণ কেলে, আগত কোনো শ্ৰোতা নাই, আগত শ্ৰোতা নথকাৰ কাৰণে আমাৰ ক'বলৈ মানে অসুবিধা, কাৰণ আগত মোবাইলটোহে আছে, মোবাইলৰ যোগেদি ক'বলগীয়া হৈছে, গতিকে কিমান ভালকে ক'ব পাৰিম নাজানো। কাৰণ অকমান আগতে, কেজি দুদিনমান আগতে এজন বিশিষ্ট শিক্ষাবিদ
ডক্টর অমরজ্যোতি চৌধুরীর লগত মানে কিনা একটা কারণ যোগাযোগ চলিছিল এখন ওয়েবিনার সম্পর্কত মানে সুদিছিল ওয়েবিনার কেন করলে কেন হল আপনার মানে বোলো তখেতে কলে যে মানে দিছ হয় কিন্তু আগত যে শ্রোতা নাই মানে ধরবই পাল কি ভালকে মানে কথা কলো গিয়ে বিশিষ্ট সাহিত্যিকজনে যদি কয় আমি কেন কম কি ভালকে কম যে নক বারো মানে সময় বেশি নলম ডুমডুমা মহাবিদ্যালয় প্রতিষ্ঠা দিবস উপলক্ষে আয়োজন করা অনলাইন কার্যসূচী আমার আরম্ভ করা আমার অধ্যক্ষ মহোদয় মহাবিদ্যালয় অধ্যক্ষ মহোদয় ডক্টর বরঠাকুর ডাঙরিয়া শিক্ষক শিক্ষয়িত্রী বৃন্দ মহাবিদ্যালয়ের ছাত্র ছাত্রী কর্মচারী বৃন্দ প্রাক্তন ছাত্র ছাত্রী বৃন্দ আর ডুমডুমা বিধানসভা সমষ্টির বিধায়ক রূপেশ গোলাদেব আর বিশিষ্ট সুধীবৃন্দ মই এই পবিত্র দিনটির কার্যসূচী মোক দুআসার কবলে পয়া কারণে মই অধ্যক্ষ ডাঙরিয়া এই এই যোগেদি ধন্যবাদ জানালো। ডুমডুমা মহাবিদ্যালয়ের সম্পর্ক প্রতিষ্ঠা দিবস সম্পর্ক আমার আগর যে বক্তা ডক্টর প্রফুল্লমতী ডাঙরিয়া তখেতে ইমান সুন্দরকে কৈছে কব কারণ তখেতে সেইখানে সময় প্রথমতে জয়েন করেছিল মোর মনত আছে মানে জানো তখেতে বহুত আগতে কৈছিল আমি জানো আর তথ্যই কয় 7 জুলাই তারিখে জয়েন করেছিল 1967 সনের গতি তখেতকলে বেশি ভালকে জানিব আমি তো পিছর মানুষ তথাপিতো আমি অধ্যয়ন করেছো শুনেছো শিক্ষা আমার মহাবিদ্যালয় সম্পর্ক গতি সেইখিনিকে মই দুই চারিটা কথা কম বলে আগবাড়িছো। আজি 54 বছর অতিক্রম করে 55 বছর মহাবিদ্যালয় ভরি দিলেহি ডুমডুমা মহাবিদ্যালয় 1967 সনের 1 তারিখে জন্ম লাভ করেছিল যদিও 1967 সনের নভেম্বর মাহত কেজামান বিশিষ্ট উদ্যোগী বিদ্যাশী মানুষের প্রচেষ্টাত এই মহাবিদ্যালয় এখন গড় লওয়া বলে আমি জানিব পারছিলাম আর তেখেতকলে এখন সভা পাতিছিল সেই বছরতে আর সেই সভাখন একটা কমিটিও বনালিছিল কমিটিটির নাম দিছিল ইংরাজী স্পন্সরিং কমিটি পৃষ্ঠপোষক পৃষ্ঠপোষক কমিটি আর সেই সমিতির যোগেদি ডুমডুমা মহাবিদ্যালয়ের জন্ম হয়। সেই সমিতি সভাপতি আছিল তেতিয়া ডুমডুমা চাহ বাগিচার পার্সোনেল ম্যানেজার প্রয়াত শ্যামপ্রসাদ মেধি সভাপতি আর দুজন যুতীয়া সম্পাদক পাঠি দিছিল এজন আপনাদের সবে জানে প্রয়াত যোগেন্দ্রনাথ ডেকা আনজনক হয়তো আপনাদের বহুতে নাজানিব পারে মই অবশ্যই তেখেতক পাইছো ভূপেন চুতীয়া দেব ডিব্রুগড় বিশ্ববিদ্যালয়ের প্রবক্তা আসলে এয়া 1967 সনের 66 সনের নভেম্বর মাহর কাহিনী আর তেখেতসকলের প্রচেষ্টাত 67 সনের 1 তারিখে প্রথম ডুমডুমা মহাবিদ্যালয়ের মহাবিদ্যালয়ের যে কার্যালয় কার্যালয়টি হুল্লাল স্কুল স্থাপন করে কিন্তু তেতিয়ালৈকে অধ্যাপক বা অধ্যাপিকা নাই বা অধ্যক্ষ নিয়োজিত হওয়া নাছিল। প্রথম অধ্যক্ষ নিয়োজিত হয়েছিল শরৎ দত্ত স্যার তিনচুকীয়া মহাবিদ্যালয়ের ইংরাজি বিভাগের মুখ্য অধ্যাপক আর উপাধ্যক্ষ নিয়োজিত হয়েছিল তেতিয়ার অধ্যক্ষ উপাধ্যক্ষ রবীন চৌধুরী পিছলৈ অধ্যক্ষ ডুমডুমা মহাবিদ্যালয়ের জুলাই মাহৰ 4 তারিখ এয়া প্রথম প্রথম এপয়েন্টমেন্ট ডুমডুমা মহাবিদ্যালয়ের আর লগতে এপয়েন্টমেন্ট হয়েছিল তিনচুকীয়া মহাবিদ্যালয়ের সেইখিনি পিছলৈকে আপনার সহায়কারী কার্যালয়ের অধ্যক্ষ সহায়কারী অতুল বরকটকী ডুমডুমা মহাবিদ্যালয় প্রথম জয়েন করেছিল পিছত যাওয়ার পিছত দেবেন ডেকা আপনাদের জানেন দেবেন ডেকা বহুতে জানে বহুতে নাজানিও পারে বিশিষ্ট গায়ক আসলে তখন আমার কার্যালয় সহায়ক আসছিল এইটু আর আন এজন ব্যক্তির অ্যাপয়েন্টমেন্ট হয়েছিল এইজন হয়েছিল অমৃত ডেকা যাক আমি ঝনা বলে কম এইটু প্রথম ডুমডুমা মহাবিদ্যালয়ের প্রথম মানে এইখানে মানুষ অ্যাপয়েন্টমেন্ট হয়েছিল এইখানে মানুষ নিযুক্ত হয়েছিল তারপর 1968
সেইখন কমিটি স্পনসরিং কমিটিখানেতো কলেজখন চলাব নোৱাৰে, গতিকে এখন কমিটি লাগিলে আৰু চৰকাৰৰ ফালৰ পৰা এখন তদৰ্শ কমিটি বনাই দিয়া হ'ল 1968 চনৰ 11 ফেব্ৰুৱাৰী তাৰিখে, আৰু তাত সভাপতি আছিল সেইখিনি সময়ৰ বিধায়ক ডুমডুমা সমষ্টিৰ বিধায়ক প্ৰয়াত মৰিয়া তাঁতী আৰু সম্পাদক আছিল প্ৰয়াত যোগেন্দ্ৰ নাথ ডেকা। এয়া প্ৰথম আৰম্ভণি। মহাবিদ্যালয়খনত প্ৰথম বছৰত নাম ভৰ্তিৰ সংখ্যা হৈছিল তথ্যমতে 95 জন, 95। আৰু আজিৰ তাৰিখত এই নামভৰ্তি হৈ গ'ল প্ৰায় 4000ৰ কাছাকাছি। অৰ্থাৎ শতাংশৰ হিচাপত চালে আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা, বৰ্ধিতৰ সংখ্যা প্ৰায় 2100 শতাংশ বাঢ়ি গৈছে। সেইফালৰ পৰা আমি গৌৰৱ কৰিব পাৰোঁ, যদিও শিক্ষাদান কাৰ্যত এই বৰ্ধিত হাৰে যে আমাক প্ৰত্যাহ্বান জনোৱা নাই এই কথাটো আমি কেতিয়াও নিৰ্ণয় কৰিব নোৱাৰোঁ। কাৰণ সীমিত সংখ্যা শ্ৰেণী কথা আৰু সীমিত শিক্ষকৰ দ্বাৰাই ইমান ছাত্ৰ ছাত্ৰীক শিক্ষা দান কৰাটো মহাবিদ্যালয় কৰ্তৃপক্ষৰ পক্ষে সম্ভৱপৰ নহয়। বিষয়টো চৰকাৰৰ ওচৰত বিশ্লেষণ হ'ল, কৰা হ'ল, আৰু চৰকাৰেও আমাৰ মহাবিদ্যালয়ৰ এই অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি একে অঞ্চলতে 2খন চৰকাৰী মহাবিদ্যালয় স্থাপন কৰি দিলে। এখন ডুমডুমা অঞ্চলৰ পৰা 23 কিলোমিটাৰ দূৰত নাম দিয়া হ'ল পদ্মনাথ গোহাঁই বৰুৱা মহাবিদ্যালয়, আৰু আনখন আমাৰ ডুমডুমাৰ নাতি দূৰতে নাম আন এখন চৰকাৰী মহাবিদ্যালয় গঠন কৰি দিয়া হ'ল, নাম দিয়া হ'ল নামটো মই পাহৰি গ'লো, বীৰ ৰাঘৱ মৰাণ। আচ্ছা, বীৰ ৰাঘৱ মৰাণ এই মহাবিদ্যালয়খন কিন্তু তেওঁলোকৰ নিজা মাটিত এতিয়ালৈকে মানে স্থাপন কৰিব পৰা নাই, আমাৰ মহাবিদ্যালয়ৰ চৌহদৰ পৰাই চলাই থকা হৈছে। এইটো এটা আমাৰ কাৰণে এটা অসুবিধা হৈছে মহাবিদ্যালয়ৰ কাৰণে, কাৰণ শৈক্ষিক দিশত এতিয়া আমাৰ অলপমান ব্যাঘাত জন্ম বুলি অনুভৱ কৰি আমি পৰিচালনা সমিতিয়ে এই বছৰ জুলাই মাহৰ পিছৰ পৰা তেওঁলোকক নিজৰ স্থানত মহাবিদ্যালয়খন দিবৰ কাৰণে ইতিমধ্যে তেওঁলোকৰ লগত আমি ইতিবদ্ধ আদান প্ৰদান চলাইছোঁ। ডুমডুমা মহাবিদ্যালয় সম্পৰ্কে আৰু ধৰক ক'বলৈ আমাৰ বহুত আছে। এখন জাকত জিলিকা অনুষ্ঠান হৈছে, এতিয়া বৰ্তমান পৰিগণিত হৈছে ডুমডুমা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্ভুক্ত মহাবিদ্যালয়ৰ ভিতৰত এখন জাকত জিলিকা অনুষ্ঠান। এই অকল শিক্ষাৰ শৈক্ষিক দিশৰ ফালৰ পৰা নহয়, কাৰণ আমাৰ কৰ্তৃপক্ষই বহু সহপাঠ্যক্ৰমৰ যোগেদি মহাবিদ্যালয়খনক ছাত্ৰ ছাত্ৰীক সুবিধা কৰি দিছে, ফলত ছাত্ৰ ছাত্ৰীসকলে নিজৰ অভিৰুচি মতে তেওঁলোকে সহপাঠ্যক্ৰম সমূহৰ যোগেদি নিজকে সম্পৃক্ত কৰিব পাৰিছে। আৰু মহাবিদ্যালয়খনত এখন মুখপত্ৰ আছে, নাম ঐক্যম। ঐক্যমেও এটা স্বকীয় স্থান দখল কৰিবলৈ সুবিধা পাইছে। এই কথাটো অকল ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ প্ৰচেষ্টাৰ কাৰণেহে, গতিকে ই এটা আমাৰ কাৰণে বৰ গৌৰৱৰ কাৰণ। কিন্তু এটা কথা মই আপোনালোকক ক'ব বিচাৰোঁ, 1995 চনত আমাৰ মহাবিদ্যালয়খন 3টা শাখা আছে, কলা শাখা, বাণিজ্য শাখা আৰু বিজ্ঞান শাখা। 1995 চনতে বিজ্ঞান শাখাটো খোলা হৈছিল, কিন্তু দুৰ্ভাগ্যৰ বিষয় বিজ্ঞান শাখাটো আজিলৈকে চৰকাৰীকৰণ নহ'ল। কি কাৰণত নহ'ল জনা নাযায়, হয়তো কিবা অসুবিধা হৈ আছে সমাজে মই নাজানিম, কিন্তু পিছলৈকে গম পাইছোঁ যে প্ৰথম অৱস্থাত
হয়তো যি ধরনের সরকারের যোগাযোগ করব লাগছিল করা নহল, এতিয়া কিন্তু আমার যোগাযোগ চলি আছে, বর্তমান অধ্যক্ষ করে আছে আর অধ্যক্ষ লাগিও আছে এই সম্পর্ক যাতে সরকারীকরণ করা হয়। আর মই এই সুযোগতে আমার বিধায়ক ডাঙরিকা এই মঞ্চের পর অনুরোধ জানাইছো যাতে অনতিবলমে বিজ্ঞান শাখাটি সরকারীকরণ করার ব্যবস্থা গ্রহণ করে। মই মূল ভাষণ বেশি দীঘলিয়া নকর, মই সকলকে কইছো যে ডুমডুমা মহাবিদ্যালয়ের আর কেটামান কথা আপনার মই কবলে ভাল পাম। বর্তমান অধ্যক্ষগৰাকীর উদ্যোগের কারণে হোক না অন্য কারণে হোক, ইয়াত একটা ভাল গ্রন্থাগার জন্ম হয়েছে। অবশ্যই গ্রন্থাগারটোর যে ভবন, ভবনটির কারণে শিক্ষা বিভাগে সরকারে পয়সা যোগান দিছে, ইয়াত একটা সুন্দর বিজ্ঞানাগার আছে। যদিও বিজ্ঞান শাখাটি সরকারীকরণ নহয় কিন্তু বিজ্ঞানাগারটি বহু সরকারীকরণ কলেজটি বহু উপর। ব্যায়ামগার এটা আছে, খেলা দিয়ার কারণে যথেষ্ট সা সুবিধা দিয়া হয়েছে, সাংস্কৃতিক দিকের কারণে বহুত উদগনি যোগা হয়েছে ছাত্র ছাত্রী সকল, যার ফলত মহাবিদ্যালয় এটা বিভিন্ন প্রতিযোগিতা সক্রিয় স্থান লাভ করে আহি আছে। মহাবিদ্যালয়ের ছাত্র ছাত্রী সকলের কারণে আমি মহাবিদ্যালয়ের ফলের সকল ধরনের সা সুবিধা আগবাইছো, বিশুদ্ধ খোৱাপানী যোগানোর ক্ষেত্রে ঠায়ে ঠায়ে বিশুদ্ধ খোৱাপানীর ব্যবস্থা করার দেখা গেছে। আর বর্তমান কোভিড-19 পরিপ্রেক্ষিত যাতে কোনো লড়া ছলিয়ে হাত সাবন সাবনে নোধাক মহাবিদ্যালয়ের কোঠাত সুমাব নয় তার কারণে বিভিন্ন স্থানত পানি যোগান আর সাবন যোগান ধরার ব্যবস্থা করা হয়েছে। এইবিলাক কাম আমার অধ্যক্ষ ডাঙরিয়ার দায়বদ্ধতার পরিচয়, তখন বড় দায়বদ্ধ এই সব কথাতে। আজি এই পবিত্র দিনট ডক্টর মেধি ডাঙরিয়ায় যে ভাষণ দিলে মই ব্যক্তিগতভাবে তেখেতক মই অভিনন্দন জানাইছো, ইমান সুন্দর ভাষণ দি আমার ছাত্র ছাত্রীসকলক অনুপ্রাণিত করার কারণে। আমি জানো বর্তমান শিক্ষা ব্যবস্থা কি, বর্তমান সমাজখন কি চলি, কি গতি আগবাড়িছে, এই গতিত চলি থাকিলে আমি বেশিদিন জিয়াই থাকব নোৱাৰিম। আমার আমি জিয়াই থাকা মানে এইটো মই জিয়াই থাকা পোৱা নাই যে আমি সুস্থভাবে থাকিব নোৱাৰিম, গতিকে আমাক লাগিব এটা সুস্থ শিক্ষা। সুস্থ শিক্ষা যত এজন সুনাগরিক গড়ি তুলিব পৰা যায়, যাক যত নাকি ছাত্র ছাত্রীক বুঝিবলৈ দিয়া হয় যে তেওঁলোক সমাজের দায়বদ্ধ এজন লোক, সমাজখনের প্রতি সকলের দায়িত্ব আছে। এইখিনি কথা আমি ছাত্র ছাত্রীসকলক শিক্ষকসকলে শিকাব লাগিব। মই শিক্ষকসকলক অনুরোধ জানাইছো এই মঞ্চের যোগেদি ছাত্র ছাত্রী সকলক যাতে সুনাগরিক গড়ে তোলার কারণে বিশিষ্ট পদক্ষেপ তেখেতসকলে লয়। এনে পড়াশুনা বহুত করব পারি, বহুত শিক্ষা লাভ করব পারিব, কিন্তু সুস্থ শিক্ষা দিয়ার ক্ষেত্রে আমার অরিহণা যথেষ্ট থাকা উচিত। আর আমার শিক্ষকসকলের অবিহনে সুস্থ শিক্ষা দিবলৈ আন কোনো ব্যক্তি নহব, শিক্ষকসকলহে পারিব। আর মোর ধারণা সুস্থ নাগরিক গড়ে তোলার ক্ষেত্রে আমার শিক্ষকসকলে কঠোর পদক্ষেপ গ্রহণ করব, কারণ বর্তমান কোভিডের কারণে আমি কারোর লগত যোগাযোগ করব পড়া নাই, কিমান দিনে নোৱাৰো বা নোৱাৰো সে কথা নিশ্চিত নহয়, হয়তো ছমাহ বা হয়তো এবছৰলৈকে আপনার আমার দেখা দেখি হবও পারে, গতি এনে ধরনের মোবাইলের যোগেদি আপনার আমি যোগাযোগ করব লাগিব পারে, আদান প্রদান চলিব মোবাইলের যোগেদি। আর দিনটো টেকনিক্যাল যুগ, আজিকালি টেকনিক্যাল যুগত আমি এই ধরনের চলিব লাগিব, গতি আমি সকলকে সিদ্ধ হস্ত হব লাগিব এই মোবাইলের যোগেদি পড়া শুনা করা, মোবাইলের যোগেদি কথা বার্তা পাতা, মোবাইলের যদি সভা সমিতি করা, সকলকে সিদ্ধ হস্ত হব লাগিব। মই আজি নোৱাৰিলোঁ যদি মোৰ কাষত মোৰ বোৱাৰী নাথাকিলহেঁতেন, কাৰণ তেওঁ
জানে কারণে মই ঘৰ পৰা নহ'লে মই কলেজলৈ যোৱাৰ এটা প্ৰস্তাৱ দিছিলোঁ। যি নহওক মই শেষত আজি এই কাৰ্যসূচীত গ্ৰহণ কৰাৰ কাৰণে অংশগ্ৰহণ কৰাৰ কাৰণে মহাবিদ্যালয়ৰ উপাধ্যক্ষদ্বয় বীণা বৰদলৈ ডাঙৰীয়ানী আৰু বীৰেণ হাজৰিকা দেৱক মই আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। আৰু বৰ্তমান অধ্যক্ষ প্ৰকাশজ্যোতি বৰদলৈ ডাঙৰীয়া এজন কৰ্মস্পৃহ গতিশীল ব্যক্তি যাৰ মানে ইতিবাচক দৃষ্টিভংগীৰে মহাবিদ্যালয়খন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্ভুক্ত মহাবিদ্যালয়ৰ ভিতৰত এখন বাচক বনীয়া এক মহাবিদ্যালয় হিচাপে পৰিগণিত কৰাৰ যিটো পদক্ষেপ গ্ৰহণ কৰিছে সেইফালৰ পৰা মই অধ্যক্ষ হিচাপে মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ অধ্যক্ষ হিচাপে তেখেতক ধন্যবাদ জ্ঞাপন কৰি মোৰ বক্তব্য সামৰণি মানে ধন্যবাদ। ধন্যবাদ গোস্বামী ছাৰ, আপোনাৰ চমু অথচ গুৰুত্বপূৰ্ণ বক্তব্যৰ কাৰণে আজিৰ প্ৰতিষ্ঠা দিৱসৰ এই কাৰ্যসূচীত আপুনি উপস্থিত থকাৰ কাৰণে আপোনাক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। অঁ, থেংক ইউ। মই এইখিনিতেই আমাৰ মাজত উপস্থিত থকা আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন উপাধ্যক্ষ শ্ৰী বীৰেণ হাজৰিকা ছাৰক এটা অনুৰোধ জনাব বিচাৰিছোঁ। তেখেতে এটা কবিতা প্ৰস্তুত কৰিছে বুলি শুনিছোঁ। ছাৰক প্ৰথমতে কবিতাটো পাঠ কৰিবৰ কাৰণে মই অনুৰোধ জনালোঁ। বীৰেণ হাজৰিকা ছাৰ, মই দীঘলীয়া নকৰো, জয় জয়তে আজি এই ভাৰ্চুৱেল মিটিংখনত উপস্থিত সকলোলৈকে মই সম্ভাষণ জনাই পোনে পোনে কবিতাটো পাঠ কৰিবলৈ গৈছোঁ। কাৰ্যসূচীত এই কবিতাটো নাছিল, অধ্যক্ষক মই কবিতাটো দিছিলোঁ আৰু অধ্যক্ষ ডাঙৰীয়াই মোক ক'লে নহয় এইটো পাঠ কৰিব লাগিব, কথাখিনি সিমানেই। কবিতাটো মই প্ৰথমতে এটা অনুভৱ অৰুণা গগৈ বৰুৱা বাইদেউলৈ হোৱাটছআপতে প্ৰেৰণ কৰিছিলোঁ আৰু বাইদেউৱে মোক হোৱাটছআপতে ক'লে যে অনুভৱ সুন্দৰ, অকণমান হাত ফুৰালে দেখোন ধুনীয়া কবিতা এটা হ'ব, আৰু তাৰপাছত মোক অকণমান পৰামৰ্শ দিছিল। গতিকে কবিতাটো পাঠ কৰাৰ পূৰ্বে মই ডক্টৰ অৰুণা গগৈ বৰুৱা বাইদেউক ধন্যবাদ জনাইছোঁ। মই কবিতাটো পাঠ কৰিবলৈ লৈছোঁ। অনুভৱৰ খিৰিকী খুলি মোৰ জীৱন জীৱিকা পৰিচয়ৰ থলী ডুমডুমা মহাবিদ্যালয় 54 বছৰীয়া হ'ল। যোগেন্দ্ৰনাথ শ্যামাপ্ৰসাদ মলীয়া তাঁতীৰ আশা আৰু কল্পনাত অংকুৰিত উবেইদুল আব্দুল আৰু শতজনৰ সহযোগিতাত প্ৰতিপালিত জ্ঞানৰ মন্দিৰটিত ৰোপণ কৰা গজালিটি অসমৰ পূব প্ৰান্তৰত বটবৃক্ষৰ ৰূপত 54 বছৰীয়া হ'ল। বিৰামহীন যাত্ৰা সৰোজ ৰায়হান ৰবীন চৌধুৰী আৰু বহুজনৰ শ্ৰম আৰু ত্যাগৰ ফচল ডুমডুমা মহাবিদ্যালয় 54 বছৰীয়া হ'ল। সোৱৰণৰ এই পবিত্ৰখনত যাচিছোঁ সহস্ৰ প্ৰণাম, অতিমাৰী ভয়াৱহতা আঁতৰ হওক, দুৰ্ভাৱনা দূৰ হওক, 24 ঘণ্টাই সজীৱ হওক মোৰ জীৱন জীৱিকা পৰিচয়থলী ডুমডুমা মহাবিদ্যালয় 54 বছৰীয়া। সেউজ ডুমডুমালৈ আহিব আমন্ত্ৰণ সুধি সমাজ, সোমাবচোন এবাৰ নাহৰৰ নিৰিবিলি ছায়াত, জিৰণি লৈ আপোনাক আদৰিবলৈ ৰৈ আছে আমাৰ হেঁপাহৰ আমাৰ সপোনৰ ডুমডুমা মহাবিদ্যালয়। সকলোকে ধন্যবাদ জনাইছোঁ সুযোগকণ দিয়াৰ কাৰণে। অধ্যক্ষ আৰু আঠ ধৰোঁতাজনলৈ ধন্যবাদ জনাই মোৰ কথাখিনি মই সামৰণি মাৰিছোঁ। ধন্যবাদ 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 হাজৰিকা ছাৰ।
সুন্দর কবিতা সুন্দর হয়েছে অরুণা বাইদেউ ঠিকই আপনার মন্তব্য দিছে সুন্দর একটা কবিতা আজির এই শুভদিনত ডুমডুমা মহাবিদ্যালয় লই আপনি আমাক শুনলে তার কারণে আপনার ধন্যবাদ জানাইছো আপনার তেজস্বী মন আছেই আমি জানো আর তেজস্বী মনটো আরো জীপাল হয়ে থাকক আর এই কোভিড মহামারীর সময় আপনি সুস্বাস্থ্যে থাকুক তার কারণে আপনার আমার ফলের শুভেচ্ছা জানাইছো আর এই মুহূর্তত আমার আজির এই যে ভার্চুয়াল মিটর কার্যসূচী প্রায় সামরণির দিকে আমি আহিবলে আগবাড়িছো কিন্তু তার মাজতে আমি যেহেতু আজির এই অনুষ্ঠানত আমার মাজলৈ আমার মহাবিদ্যালয়ের প্রাক্তন অধ্যক্ষ প্রাক্তন অধ্যাপক অধ্যাপিকা মণ্ডলী আমার মহাবিদ্যালয়ের অভিভাবক মঞ্চ প্রাক্তন ছাত্র ছাত্রী মঞ্চ আমার বর্তমানের অধ্যাপক অধ্যাপিকা আর ছাত্র ছাত্রী কর্মচারী সকলকে আমি নিমন্ত্রণ জানাইছিল গতি আমি এই মুহূর্তত একটা সমজুয়ার দুআষার অনুষ্ঠান মুক্তি করব বিচারিছো মই আমার মজার ডক্টর অরুণা গগৈ বৰুৱা বাইদেউ পাম নেকি অরুণা বাইদেউ আছেন নে হ্যালো মই বাইদেউর মাত শুনা নাই তথাপি মই এই মুহূর্তত আমার মঞ্চটো মুকলি করে দিছো আমার প্রাক্তন অধ্যক্ষ অধ্যাপক অধ্যাপিকা সকলের কারণে তেওঁলোকৰ ফালৰ পৰা কোনোবা যদি আছে তেখেতসকলে চমুতে দুআষাৰমান বক্তব্য ৰাখক তাৰ কাৰণে অনুৰোধ জনাইছো হেল্ল' কোনে ক'ব হেল্ল' হেল্ল' আমি কাৰ পৰা ৰেছপঞ্চ হেল্ল' আমাৰ কোনে কৈছে মই গীতা গোস্বামী শুভেচ্ছা জ্ঞাপন করিলো ধন্যবাদ বাইদেউ আর লগতে আজির এই বিশেষ দিনটির তাৎপর্য আর একটা কথা ভাবি ভাল লাগিছে যে এইটো আমার আজি চৌন্নতম জন্মবার্ষিকী আমার হেৰি ঠিক সেইদরে আজি ডিব্ৰুগড় ইউনিভার্সিটির বিশ্ববিদ্যালয়ের 56তম জন্মবার্ষিকী গতি বড় ভাল লাগে ভাবি এটা অতি গুরুত্বপূর্ণ দিন আর সকলকে আজি এই ভার্চুয়াল মিটর জড়িয়ে সকলকে দেখিলে পাইও খুব ভাল লাগিছে এটা অতি সুন্দর অনুষ্ঠান অধ্যক্ষ মহোদয়ের উদ্যোগত অর্গানাইজ হওয়ার কারণে মই সকল তেখেতকো ধন্যবাদ জানাইছো আর লগতে সকলকে আন্তরিক ধন্যবাদ জানাইছো সকলকে সকলই স্বাস্থ্য মানে আই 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 প্রে এভরিওয়ান ফর দেয়ার হেলথ ফর দ্য সেফটি সিচুয়েশন ধন্যবাদ সকলকে মই ধন্যবাদ জানাইছো ধন্যবাদ বাইদেউ ধন্যবাদ বাইদেউ আপনি খুব চমুতে দুআষাৰ কলে আপনার দেখিও ভাল লাগিলে আর আপনারও সুস্বাস্থ্য আমি কামনা করছো আর এই মুহূর্তে মই আমার মহাবিদ্যালয়ের যখন অধ্যাপক অধ্যাপিকায় এই অনুষ্ঠান অংশগ্রহণ করে আছে মাজের দুআষাৰমান বক্তব্য শুনবলে বিচারিছো মই আমার মাজত মই দেখি থাকা অবস্থা দীপক ডক্টর দীপক কুমার মহন্ত আছে নাকি মহন্ত ডাঙরিয়া আপনার এটি বক্তব্য আমি এই মুহূর্তে শুনবলে পালে ভাল পাম হ্যালো হ্যালো ডক্টর দীপক কুমার মহন্ত হ্যালো আমার মাজত ডক্টর মন্দিরা দাস আছে ডক্টর মন্দিরা দাস বাইদেউ হ্যালো দীপক নি দীপক মহন্ত তুমি দুআষাৰমান অনুষ্ঠান দুআষাৰমান কোৱা পৰিচালনা সমিতিৰ সভাপতি মহোদয় আৰু আমাৰ অধ্যক্ষ
ডিব্ৰুগড় বিশ্ববিদ্যালয়ো অতিক্ৰম কৰিলে আৰু এনেকুৱা এজন আমি কিন্তু আমি গৌৰৱ অনুভৱ কৰোঁ প্ৰথমতে আমি কলেজত যিটো শিক্ষাটো সক্ষমতে আমি এইটো পৰ্যায় পাইছোঁ সেইটো আমি দেখিছোঁ গতিকে শিক্ষকতা কৰি আমি গৌৰৱ অনুভৱ আৰু বৰ বিশেষ নকওঁ আৰু বহুতো হয়তো আমাৰ শিক্ষক শিক্ষয়িত্ৰী আছে তেখেতসকলেও ক'ব আৰু মোক এই ক'বলৈ সুযোগ দিয়াৰ বাবে ধন্যবাদ ডক্টৰ মহন্ত। আমাৰ মাজত আমি আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ তথা আমাৰ কাৰ্যালয়ৰ মুখ্য সহায়ক শ্ৰী নগেন তালুকদাৰ ডাঙৰীয়াক দেখিছিলোঁ। তালুকদাৰ ডাঙৰীয়া হেল্ল' হেল্ল' নগেন তালুকদাৰ হেল্ল' নগেন তালুকদাৰ ডাঙৰীয়া আমি মঞ্চটো মুকলি কৰি ৰাখিছোঁ কোনোবা শুভাকাংক্ষীয়ে আমাৰ মহাবিদ্যালয় পৰিয়ালৰ যিয়ে হওক তেওঁ পৰিচয় দি আজিৰ এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি চমুকৈ বক্তব্য আগবঢ়াবলৈ মই অনুৰোধ জনাইছো। হেল্ল' আজিৰ ডুমডুমা মহাবিদ্যালয়ত উপস্থিত সভাপতিকে প্ৰমুখ্য কৰি মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষাগুৰুসকল আৰু বৰ্তমানৰ শিক্ষাগুৰু আটাইলৈকে আমাৰ নিবেদিছোঁ। 54 বছৰীয়া এই বৰ্ণিল পৰিক্ৰমাত মহাবিদ্যালয়খনৰ কাৰণে আপোনালোকে যিখিনি কষ্ট ত্যাগ স্বীকাৰ কৰিলে সেইখিনি আচলতে আমি নিশ্চয়কৈ আমি সেই মহানতা আমি সদায় অনুভৱ কৰোঁ আৰু নিশ্চিতভাৱে 54 বছৰীয়া দীঘলীয়া পৰিক্ৰমাত মহাবিদ্যালয়খনে বৃহত্তৰ অঞ্চলটোৰ শৈক্ষিক দিশত উন্নতি সাধনৰ কাৰণে যিখিনি প্ৰচেষ্টা আচলতে আগবঢ়াই লৈ গ'ল সমগ্ৰ তিনিচুকীয়া জিলাখন বা অসম অঞ্চলৰ সীমান্তৱৰ্তী এলেকাটো অনগ্ৰসৰ এলেকাটো আজি বহুখিনি শৈক্ষিক ক্ষেত্ৰত অগ্ৰসৰ হৈছে বুলি আমি অনুধাৱন নিশ্চিতভাৱে কৰিব পাৰিছোঁ আৰু এইখিনি ক্ষেত্ৰত প্ৰথমৰ পৰা লাগি থকা ডক্টৰ তেখেতসকল ছাৰৰ পৰা আজি বৰ্তমান যিসকল শিক্ষাগুৰু আচলতে ডুমডুমা মহাবিদ্যালয়ত অধ্যাপনা কৰি আছে তেওঁলোকলৈ আমাৰ ছাত্ৰ সহস্ৰ প্ৰণাম জনাইছোঁ। তেওঁলোকৰ স্বাস্থ্য ভালে ৰাখক আৰু মহাবিদ্যালয়খনে এই অঞ্চলটোৰ সপোনবোৰ এই অঞ্চলটোৰ উঠি অহা প্ৰজন্মৰ যি আশা বাস্তৱত ৰূপ দিব এইখিনি আমি আশাবাদী। তাৰ লগতে সকলোকে পুনৰবাৰ মই শুভেচ্ছা জনাইছোঁ আজিৰ প্ৰতিষ্ঠা দিৱসৰ শুভক্ষণত। মহাবিদ্যালয়খন আগুৱাই যাওক, এই অঞ্চলটো আগুৱাই যাওক, এইখিনি আমি আন্তৰিকতাৰে কামনা কৰি সকলোকে শুভেচ্ছা জনাইছোঁ। ধন্যবাদ পদ্ম, তুমি আজি এই বিশেষ অনুষ্ঠানত যে আমাৰ মাজত উপস্থিত থাকিলা তাৰ কাৰণে তোমাক ধন্যবাদ জনাইছোঁ। ডুমডুমা মহাবিদ্যালয়ৰ প্ৰতি তোমাৰ যিটো মৰম, যিটো আস্থা, সেই আস্থাটো তুমি আমাৰ মাজত থাকি প্ৰকাশ কৰিছা, তাৰ কাৰণে তোমাক ধন্যবাদ। আৰু ইয়াৰ লগতে মই আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা আৰু যদি কোনোবা আছে, কোনোবাই বক্তব্য ৰাখিব বিচাৰে, তেওঁলোকক আগবাঢ়ি আহিবৰ কাৰণে মই বৰুৱা ছাৰ আহিছে নেকি? নগেন তালুকদাৰ কওক
আজি ডুমডুমা মহাবিদ্যালয়ৰ স্বৰ্ণতম প্ৰতিষ্ঠা দিৱস উপলক্ষে মহাবিদ্যালয়ৰ সমূহ পৰিয়ালবৰ্গক মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনাইছোঁ। ডুমডুমা মহাবিদ্যালয়ৰ উত্তৰোত্তৰ কামনা কৰিছোঁ। মহাবিদ্যালয়খন এটা বহুত পুৰণি স্মৃতি কিছুমান আজি মন গৈছে যদিও সময়ৰ অভাৱত আজি আৰু এইখিনি নকওঁ। আমাৰ মহাবিদ্যালয়ৰ লগত জড়িত সকলো শুভাকাংক্ষীক আৰু আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী, প্ৰাক্তন অধ্যাপক অধ্যাপিকাসকল, প্ৰাক্তন অধ্যক্ষ অধ্যক্ষাসকল সকলোকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মহাবিদ্যালয়খন যাতে আমাৰ অনাগত দিনবিলাকত উন্নতিৰ জখলাত আগুৱাই যায় তাৰে কামনা কৰিছোঁ। এই মহাবিদ্যালয়ৰ যিবিলাক স্মৃতি, সেই স্মৃতিবিলাক আগৰ বক্তাসকলে খুব সুন্দৰভাৱে আমাৰ আগত ব্যক্ত কৰিলে। হাৰুৱা মন্তব্যৰে আমাক বহু কথা, নজনা কথা আমাক জনালে, তাৰ বাবে তেখেতসকলকো ধন্যবাদ জনাইছোঁ। আৰু বিশেষ নকওঁ, ডুমডুমা মহাবিদ্যালয়ৰ যিটো চৌহদ, এই চৌহদটোত কিবা এটা পৰিৱেশ এটা এনেকুৱা গঢ় লৈ উঠা যেন লাগিছে যেন আমি বিয়া এখনত উপস্থিত হৈছো, বিয়া এখনত উপস্থিত হৈছো। আমি নেদেখা মানুহক যেনেকে এখন বিয়া বা অনুষ্ঠানত আমি বহুত দিনৰ মূৰত লগ পাওঁ, ঠিক একেধৰণে আজি আমি এই আমাৰ যিটো অনলাইন মিটিঙৰ আমি লগ পাইছো। আৰু এই প্ৰক্ৰিয়াটো মাজে মাজে হৈ থাকিলে ভাল হয়। চাহ পানী মই অৱশ্যে অকলে খাই আছো, ইয়াত কৰা নাই। তথাপি আগন্তুক দিনত আমাৰ এই কৰোণা যিটো মহামাৰী, এই কৰোণা মহামাৰী যাতে অতি সোনকালে আমাৰ সন্মুখৰ পৰা আঁতৰি যায় আৰু এটা ভাল দিন আমি দেখা পাওঁ, আমি আটাই আকৌ লগ হৈ যাতে আকৌ ডুমডুমা মহাবিদ্যালয়ত আগৰ সেই ফূৰ্তি তামাচাখিনি আমি ঘূৰাই পাওঁ, তাকে আশা কৰিম। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ তালুকদাৰ। আমি এই মুহূৰ্তত আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত কোনোবা যদি আমাৰ এই সভাখনত উপস্থিত আছে তেওঁলোকক বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছো। কোনোবা আছে নাই আমাৰ ছাত্ৰ ছাত্ৰীৰ ভিতৰত কোনোবা? হেল্ল' আগবাঢ়ি আহ। হেল্ল' আমাৰ ছাত্ৰ ছাত্ৰী আছে নি? আমি আমাৰ অৰ্জুন বৰুৱা ছাৰ আহিছে নি বাৰু? অৰ্জুন বৰুৱা ছাৰ, বৰুৱা ছাৰ নাই অহা চাগে। যিয়ে নহওক আমি অনুষ্ঠানটো, আমি অনুষ্ঠানটো সামৰিবলৈ ঠিক কৰিছো। তথাপি আমাৰ সামৰণি মৰাৰ আগতে আমি আমাৰ মহাবিদ্যালয়ৰ উপাধ্যক্ষা ডক্টৰ ৰিঞ্জুমণি শৰ্মা বাইদেউলৈ মই এইবুলি ঠাইটো আগবঢ়াই দিছো। বাইদেউ, ডক্টৰ ৰিঞ্জুমণি শৰ্মা বাইদেউ, আজি আমাৰ এই প্ৰতিষ্ঠা দিৱসৰ লগত অনুষ্ঠিত পৰ্যায়তে কৈ লোৱা, কৈ লোৱা। শুনিছো কোৱা, কৈ থাকা। হেল্ল' নমস্কাৰ, আজি আমাৰ মহাবিদ্যালয় হেল্ল' নাই, প্ৰব্লেম আছে, নেটৱৰ্কৰ প্ৰব্লেম আছে, নোৱাৰিব। নমস্কাৰ,
আমার নয়নক দেখা ভাল লাগিছে নয়নক দেখি পেলাই মোৰ খুব ভাল লাগিছে আপোনাক সকলোকে দেখি এনেদৰে তো আজি শুভ দিনটোত মই আপোনালোক আটাইলে শুভেচ্ছা জ্ঞাপন কৰিছো ধন্যবাদ জ্ঞাপন কৰিছো এনে ধৰণৰ অনুষ্ঠানটো আয়োজন কৰাৰ বাবে মই নলবা মহাবিদ্যালয়ৰ প্ৰাক্তন সৰি ক্ষমা কৰিব বৰ্তমানৰ অধ্যক্ষ শ্ৰীযুত প্ৰকাশ বৰঠাকুৰদেৱ আৰু লগতে আয়োজক সমিতিৰ সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছো আৰু এই অনুষ্ঠানটিত সুন্দৰ বক্তব্যৰে আমাক আপ্লুত কৰা প্ৰতিজন বক্তালৈ যি আমাক সাৰুৱা বক্তব্য আগবঢ়ালে তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছো এনেধৰণৰ অনুষ্ঠান আকৌ আয়োজন হওক এনেধৰণৰ অনুষ্ঠানে আচলতে আমাৰ সকলোৰে মাজত বান্ধোনটো আৰু কটকটীয়া কৰে গতিকে মই আগলৈও আশা ৰাখিছো আৰু ডুমডুমা মহাবিদ্যালয়ৰ এই জয়যাত্ৰা অব্যাহত ৰাখক অব্যাহত থাকক জয়টো ডুমডুমা মহাবিদ্যালয় ধন্যবাদ ধন্যবাদ আমি নয়ন ডেকালৈ ধন্যবাদ জনাইছো নয়ন ডেকা ডুমডুমাৰ অভিন্ন অংগ আমি সেইবুলি ভাবো আৰু আমি পৰ্যায়টা তুমি পাৰা যদি কোৱা অনুষ্ঠিত কৰা এই অনলাইন সভাৰ আমাৰ মহাবিদ্যালয়ৰ শ্ৰদ্ধা লগতে আজি আমাৰ এই সভাত উপস্থিত থকা আমাৰ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল মই সকলোলৈকে মোৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছো ভাল লাগিলে আমাৰ মহাবিদ্যালয়খনৰ জন্মলগ্নৰ পৰা বৰ্তমানলৈকে যিসকলে অপ্ৰাণ কষ্ট তথা চেষ্টাৰে কি নিস্বাৰ্থভাৱে মোৰ শিক্ষাগুৰুকে মোৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো কঠিন পৰিস্থিতি এটাত আছো আৰু এনেদৰে হেল্ল' প্ৰজাইতা তোমাৰ যিহেতু নেটৱৰ্ক ডিষ্টাৰ্ব হৈ আছে তথাপি তুমি যি আগ্ৰহ প্ৰকাশ কৰিছা তাৰ কাৰণে তোমাক আমাৰ ফালৰ পৰা ধন্যবাদ জনাইছো আমি কিছু কথা শুনিলো তোমাৰ আৰু আমি আশা ৰাখিম যে তুমি ভালে থাকা ক'ত আছা নাজানো য'তে আছা সাৱধানে থাকিবা সুস্থভাৱে থাকিবা আৰু পঢ়া শুনাখিনি কৰি ৰাখিবা তাৰ কাৰণে তোমাক আমাৰ ফালৰ পৰা আহ্বান জনালো আৰু এই মুহূৰ্তত মই আমাৰ মহাবিদ্যালয়ৰ উপাধ্যক্ষা ডক্টৰ ৰিঞ্জুমণি শৰ্মা বাইদেউ আছোঁ আপোনাক মই আমাৰ আজিৰ গোটেই অনুষ্ঠানটোৰ সামৰণিত এটা শলাগৰ শৰাই আগবঢ়াবৰ কাৰণে মই আহ্বান জনাইছো ধন্যবাদ দীপক আচলতে শলাগৰ শৰাই অনুষ্ঠানটিত ভাগ লবলৈ কোন কোন আছে ধৰিব পৰা নাই ইতিমধ্যে বহুখিনি আঁতৰিয়ে গৈছে তথাপি আমাৰ যিটো নিয়ম সকলোলৈকে 54তম ডুমডুমা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱসলৈ ওলগ জনাই শলাগৰ শৰাই অনুষ্ঠানটি সামৰণি আগবঢ়াব বিচাৰিছো কিবা ভুল ভ্ৰান্তি হলে ক্ষমা কৰিব আজিৰ যি কাৰ্যসূচী সেই অনুযায়ী পুৱা 10 বজাৰ পৰা আমাৰ আৰম্ভ হৈছে কাৰ্যসূচী আৰু কভিডৰ এই সংকটকালত শাৰীৰিকভাৱে উপস্থিত থাকি 3টাকৈ কাৰ্যসূচী পালন কৰা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ প্ৰকাশজ্যোতি বৰঠাকুৰ ছাৰক শলাগ জ্ঞাপন কৰিছো আচলতে ঘৰৰে মানুহ যদিও শলাগ জনাইছো বিশেষকৈ শাৰীৰিকভাৱে উপস্থিত থাকি পতাকা উত্তোলনৰ কাৰ্যসূচী পালন কৰাৰ কাৰণে তাৰপিছত আমি আমাৰ যি স্মৃতি তৰ্পণ অনুষ্ঠান সেই অনুষ্ঠানত মহাবিদ্যালয়ৰ গ্ৰন্থাগাৰী বণিক দেৱে পালন কৰিলে তেখেতলৈ মই শলাগৰ শৰাই আগবঢ়াইছো লগতে মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ বীৰেন্দ্ৰ হাজৰিকাদেৱে
বৃক্ষরোপণের কার্যসূচীটি অতি নিয়ারি করে পালন করলে তার শলাগ আগবাইছো। ইয়ার পিছতে আমার অনলাইন যোগে যার্যসূচী সেই কার্যসূচীত মহাবিদ্যালয়ের প্রতিস্থাপক আর অবসরপ্রাপ্ত অধ্যক্ষ ডক্টর প্রফুল্ল মেধি স্যারে মহাবিদ্যালয়খনির প্রতিষ্ঠাকালের যে সুন্দর চিত্র দাঙি ধরলে তার জড়িয়ে বিশেষক মহাবিদ্যালয়ত নতুনক নিযুক্তি লাভ করা তথা ভবিষ্যতের সমাজ গঢ়তার শিক্ষক সকলে বহুতো নজনা কথা জানিব পারিলে। মহাবিদ্যালয়ের তরফের পর শলাগর শরাই আগবাইছো, আমি তখেতর ওসর চিরকৃতজ্ঞ। ইয়ার পিছতে আমি শলাগর শরাই আগবাব বিচারিছো ডুমডুমা মহাবিদ্যালয়ের প্রাক্তন ছাত্র তথা বর্তমান ডুমডুমা সমষ্টির বিধায়ক রূপেশ গোয়ালা দেবে মহাবিদ্যালয় খনির গুরুত্ব সম্পর্কে যে আলোচনা করলে সেইভাবে তখেতক শলাগর শরাই আগবাইছো তখেত। আর তখেতে ইতিমধ্যে উল্লেখ করেছে যে কলেজখনক বিশ্ববিদ্যালয়ের পর্যায়লৈ উন্নীতকরণের বিষয়টি তখেতে আনিছে আলোচনার মাজলৈ, আর বিজ্ঞান শাখার সরকারীকরণের বিষয়টিও তখেতে উল্লেখ করেছে। তখেতে গুরুত্ব দিয়া এই বিষয় কেটির বাবে তখেতক আমি ধন্যবাদ জ্ঞাপন করছো, আর তখেতক বিধায়ক হিসাবে আমি অভিনন্দন জ্ঞাপন করছো, আর এই শেগতে আমি শলাগর শরাই আগবাইছো। তৃতীয়তে আমি শলাগর শরাই আগবাইছো বিশেষ কারণত রয়ে যাওয়া আমার 20 জুন তারিখের রাভা দিবসের কার্যসূচীত আমন্ত্রিত অতিথি তথা অবসরপ্রাপ্ত উপাধ্যক্ষ বীণা দেবী বরদলৈ বাইদেউ। বাইদেউয়ে সুন্দর কণ্ঠে গীত আর কবিতার মাঝে মাঝে আমাক রাভা দেবর সকলো দিক সামরি যে বলিষ্ঠ ভাষণ আগবহালে তার বাবে আমি কৃতজ্ঞতা প্রকাশ করছো। আর দীপক বরুয়াদেবে ইতিমধ্যে কৈছে যে আমি তখেতর অভাব অনুভব করো মহাবিদ্যালয়ত, আমি তখেতর সুস্বাস্থ্য কামনা করছো। চতুর্থতে আমি শলাগর শরাই আগবাইছো সাংস্কৃতিক মহোৎসব আয়োজন করা রাভা ম্যাম কাইন্ডলি আনমিউট ইয়োরসেলফ। পঞ্চমতে আগরখিনি নুশুনিলে নাকি বাৰু? না ম্যাম শুনিছো, ম্যাম মাজত অকমান নেটওয়ার্ক প্রবলেমৰ কারণে অহা নাছিলে। ঠিক আছে। পঞ্চমতে মহাবিদ্যালয়ের পরিচালনা সমিতির সভাপতি শ্রীযুত রমেশ গোস্বামী দেবক আমি শলাগর শরাই আগবাইছো। তখেতে মহাবিদ্যালয় প্রতিষ্ঠাকালের বহুতো নজনা কথা আমাক অবগত করলে, বিশেষক নতুনক অহা শিক্ষক শিক্ষয়িত্রী তথা কর্মচারী সকলের বাবে আমি তখেতলৈ শলাগর শরাই আগবাইছো। ইয়ার পিছতে আমি বীরেন্দ্র হাজরিকাদেবে এটি কবিতা পাঠেরে আমাক আপ্লুত করলে, আমি তখেতলৈও শলাগর শরাই আগবাইছো। লগতে মহাবিদ্যালয়ের অবসরপ্রাপ্ত অধ্যক্ষ শিক্ষক কর্মচারী বৃন্দ বর্তমানের শিক্ষক কর্মচারী তখেত সকলে এই সময় খরচ করে আমার সঙ্গ দিয়ার বাবে আমি সকলকে কৃতজ্ঞতা প্রকাশ করছো, লগতে শলাগর শরাই আগবাইছো। ইয়ার লগতে আমি আজির এই অনুষ্ঠানট অংশ লওয়া বিশেষক প্রাক্তন ছাত্র ছাত্রী সকলের ভিতর পদ্মজিৎ নগেন তালুকদার আমার ঘরে আছে যদিও নগেন তালুকদারও ভাগ লৈছে, তারপর নয়ন ডেকায় সুন্দরভাবে আমাক কিছু বক্তব্য দাঙি ধরলে, শলাগর শরাই আগবাইছো। লগতে বর্তমানের ছাত্রী কেবল এগারী ছাত্রীয়ে ভাগ লৈছিল প্রজায়িতা গগৈক মই শলাগর শরাই আগবাইছো। তারপর আমার এই অনুষ্ঠানট গীতা বাইদেউ রয়ে গেছে, গীতা বাইদেউ এই অনুষ্ঠানট দুশারিমান কই আমাক আপ্লুত করলে, মহাবিদ্যালয়ের বিশ্ববিদ্যালয়ের প্রতিষ্ঠা দিবসের কথা উল্লেখ করে আমাক আপ্লুত করলে। তার লগতে আমার এই অনুষ্ঠানট যখন ব্যক্তিয়ে বিশেষভাবে অংশগ্রহণ করার উপরও অনুষ্ঠানট উপস্থিত থাকি আমাক আগবাহি যাবলৈ সুবিধা দিলে তার বাবে মই সকলকে শলাগর শরাই আগবাই, লগতে সকলরে সুস্বাস্থ্য কামনা করে শলাগর শরাই অনুষ্ঠানটি সামৰিছো। জয়তু ডুমডুমা মহাবিদ্যালয়। ধন্যবাদ। ধন্যবাদ ডক্টর ৰঞ্জুমণি শর্মা বাইদেউ, আপনি খুব সুন্দরক আমার উপস্থিত সকলকে সম্বোধন করলে। তার লগতে আমি
আৰু দুজন ব্যক্তিৰ নাম মই খালি সংযোগ কৰি দিব বিচাৰিছো আমাৰ মাজত এই ভার্চুয়াল এই কন্ট্ৰাক্টত দুজন ব্যক্তি পুনপটীয়াভাৱে জড়িত হৈ আছে এগৰাকী আমাৰ মহাবিদ্যালয়ৰ আমাৰ অধ্যাপিকা সিমি ডেকা আৰু দুই নম্বৰজন ডক্টৰ প্ৰাণজিৎ শইকীয়া লগতে আমাৰ মহাবিদ্যালয়ৰ গ্ৰন্থগাৰৰ সহায়ক সম্ৰাট দে এওঁলোকে এই অনুষ্ঠানটো সম্পাদন কৰাৰ ক্ষেত্ৰত তেওঁলোকে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিল গতিকে মোৰ ফালৰ পৰা তেওঁলোকলৈও শলাগ জ্ঞাপন কৰিছো সিমি ধন্যবাদ জনাইছো তোমালোকে ইমান সুন্দৰকৈ বস্তুটো আয়োজন কৰি দিলা মোৰ কাৰণে আজি গোটেই প্ৰগ্ৰেমটো নতুন মই আজি প্ৰথম এনেকুৱা অংশগ্ৰহণ কৰিবলৈ সুবিধা এটা পালো আৰু সেই সুবিধাটো দিয়াৰ কাৰণে আমাৰ অধ্যক্ষ ডক্টৰ প্ৰকাশজ্যোতি বৰঠাকুৰ ছাৰক ধন্যবাদ জনাইছো ছাৰে যে এনেকুৱা এটা মোক ৰিক্স লৈ দিলে কেনেকুৱা হ'ল নাজানো সকলোকে শেষত মোৰ ফালৰ পৰা আজিৰ এই অনুষ্ঠানটোত সুকলমে সম্পন্ন কৰাৰ ক্ষেত্ৰত আপোনালোকে যি সহযোগিতা আগবঢ়ালে তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছো ডুমডুমা মহাবিদ্যালয়ৰ আজি 54 বছৰ অতিক্ৰম কৰি 55 বছৰত ভৰি দিয়াৰ মুহূৰ্তত আমি প্ৰত্যাশা কৰিছো ডুমডুমা মহাবিদ্যালয়ে আৰু দুপদ দুপে আগবাঢ়ি যাওক শেষত এই আজি আমি অনুষ্ঠানটো সামৰণি মাৰিব লাগিব গতিকে সামৰণিৰ প্ৰাক্তন বাণিজ্য বিভাগৰ অধ্যাপক শ্ৰীযুত গিৰিশ কোঁৱৰদেৱ কোঁৱৰ ছাৰ যদিও শলাগ জ্ঞাপন হৈ গল তথাপিও আপোনাক দুআষাৰ কব কাৰণে মই অনুৰোধ জনাইছো হেল্ল' গিৰিশ কোঁৱৰ ছাৰ গিৰিশ কোঁৱৰ ছাৰ শুনিছেনে হেল্ল' হয়তো গিৰিশ কোঁৱৰ ছাৰৰ কিবা টেকনিকেল ইছ্যু হৈ আছে মই নয়ন ডেকা নয়ন ডেকা তুমি কি কৰিম বুলি কৈছিলা কৰিবৰ কাৰণে আপোনাক শেষ কৰাৰ আগতে ক'ব বিচাৰিছো আচলতে এই অনুষ্ঠানটোৰ আঁৰত থকা সেই ব্যক্তিসকললৈ মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু লগতে এই গোটেই অনুষ্ঠানটো আপুনি এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে অনুষ্ঠানটি সুন্দৰভাৱে সঞ্চালনা কৰাৰ বাবে মই আপোনালৈ বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছো ধন্যবাদ ধন্যবাদ এটা কথা কওঁ মানে মই আচলতে ঘৰৰ মানুহখিনি ইমান শলাগ ল'ব লাগে বুলি ইমান ভবা নাই শলাগৰ হয় অনুষ্ঠানটিত সেইকাৰণে কিছুমানৰ নাম বাদ পৰি গৈছে তাৰ বাবে মই যিয়ে নহওক মই আমাৰ এই সুন্দৰ অনুষ্ঠানটোৰ সামৰণিৰ হেল্ল' মানে ইতিমধ্যে গোটেই প্ৰগ্ৰেমটো চাই আছো কওক ছাৰ সামৰণি মাৰিব হৈছে বুলি সামৰণি বিদ্ধ মাৰিলেই আজি জন্মদিনত ডুমডুমা মহাবিদ্যালয় জন্মদিনত আটাইলৈকে আন্তৰিক কৃতজ্ঞতা আৰু সম্ভাষণ জনাইছো তাৰ মাজতে ডক্টৰ বৰঠাকুৰ ডাঙৰীয়া তোমাক যিসকল উদ্যোক্তাই আজি এই ভাৰ্চুৱেল মিটিঙৰ কাৰণে যি আগভাগ লৈ যি ধৰণে কামটো কৰিলে আটাইখিনি কথা ইমান সুন্দৰ হৈছে য'ত আমাৰ প্ৰাক্তন অধ্যক্ষ মেধি ছাৰে যি সুন্দৰ এটা সাৱলীল বক্তব্য দাঙি ধৰিলে সেই বক্তব্যখিনি শুনি হয়তো উঠি অহা চামে নতুন চামে নিশ্চয় বহুতো কথা তেওঁলোকে উপলব্ধি কৰিব পাৰিব এইখিনিতে শুনিছানে শুনি আছো কৈ যাওক ইমান সুন্দৰকৈ ৰাভা দিৱস উপলক্ষত হোৱা অনুষ্ঠানটিৰ আংশিক কিয়দাংশ আমাৰ মাজত দাঙি ধৰিলে তেওঁক কথাখিনি শুনিও বহুত ভাল লাগিলে যে যেই কি নহওক
এই অনুষ্ঠানটিত আমার মহাবিদ্যালয়ের পরিচালনা সমিতির সভাপতি ডাঙরিয়া তেখেতেও ভালেখিনি কথা আনুকিয়াই গল। আটাইখিনি কথা সাঙুরি আমার এটাই কথা হেতু হয়েছে কি যে ডুমডুমা মহাবিদ্যালয়খন জন্মদিনের আজির দিনট জন্ম যেহেতুকে হয়েছিল আজির দিনট এটা ইয়ার নিশ্চয় গুরুত্ব আছে। এই গুরুত্ব উপলব্ধি করে আটায়ে তার সেই গুরুত্ব আটায়ে অন্তত এই সম্পর্ক গভীরভাবে চিন্তা করে এই অনুন্নত অঞ্চলটি শিক্ষার পোহর বিলায় যেহেতুকে এই অনুন্নত অঞ্চলটি শিক্ষার পোহর আজি 54 বছর আগতেই বিলাবর কারণে যখন মহান ব্যক্তির ত্যাগর বিনিময়ত আজির এই অনুষ্ঠানটি এনেকুৱা এটা সর্বাঙ্গ সুন্দর রূপত গড় লৈ উঠিছে এনেকুৱা এই মুহূর্তত আমি সদায় তেওঁলোকক স্মরণ করবই লাগিব। তেওঁলোকে অঙ্কুরন নকৰা হলে আজি হয়তো আমার এই অনুষ্ঠানটি আজি এই অবস্থালৈ উপনীত হওয়ার কিছু অসুবিধা হল হেতেন। যেই নহোক আজির এই অনুষ্ঠানত আমি এই ভার্চুয়াল মিটিংত উপস্থিত হই মই ভাবো যে অনাগত দিনবিলাকত যেহেতুকে আমার উঠি অহা প্রজন্মক আরো অধিক উন্নতর পৰা উন্নতিলৈ রূপান্তরিত করিবৰ কারণে সকলোৰে সহযোগিতাৰে সকলোৰে আপ্রাণ প্রচেষ্টাত আৰু আগবাঢ়ি যাব বুলি আশা কৰিছো। এইখিনিতে ইতিমধ্যে আমার যিজন বিধায়ক মহোদয় তেওঁ এসময়ত আমার ছাত্রই আছিল তেখেতেও ইতিমধ্যে বিজ্ঞান শাখাটি উন্নয়নের কারণে তেখেতৰ মনত কিছু কথা রাখি লৈছে। সেই আটাইখিনিয়ে সাঙুরি ইতিমধ্যে বর্তমানের যিজন ডাইনামিক অধ্যক্ষ বৰঠাকুৰ ডাঙরিয়া তেখেতৰ প্রচেষ্টাত আর তোমালোকৰ আটাইৰে প্রচেষ্টাত বিজ্ঞান শাখাটিও যাতে এটা পর্যায়লৈ সরকারীকরণ হৈ সামগ্রিকভাবে এই বৃহত্তর পিছপরা অঞ্চলটি আরো উন্নয়ন হোক তারে কামনা করে এই অনুষ্ঠানটির জড়িত ডাইরেক্টলি ইনডাইরেক্টলি প্রত্যক্ষ আর পরোক্ষভাবে যখন ব্যক্তি ইয়াত জড়িত হয়ে থাকে এই আটাইখিনি ব্যক্তি উপকৃত হব বলে মানে আশা করছো। কারণ এটা অনুষ্ঠান থাকিলে সেই অনুষ্ঠানট বিভিন্ন প্রকারে প্রত্যক্ষ আর পরোক্ষভাবে বহুতো শ্রেণী ব্যক্তি ইয়ারপা উপকৃত হয়, ছাত্র ছাত্রী সকল উপকৃত হয়, পরিয়ালটো উপকৃত হয়, অঞ্চলটো উপকৃত হয়, গাঁওখন উপকৃত হয়, জায়গা টুকুরা উপকৃত হয়, জিলাখন উপকৃত হয়। ঠিক তেনেকুৱা ধরনের সকলে উপকৃত হওয়াকৈ প্রত্যেকজন ব্যক্তিয়ে আহু পুরুষার্থ করে তেওঁলোকে এই অনুষ্ঠানটো আরো জীপাল করে তুলিব বলে মই আশা করল। ইমান একেকৈ মই ইমানতে সামরণি মারিল দেই। আটাইলৈকে মই পুনর্বার শুভেচ্ছা জ্ঞাপন করল। বৰুৱা ছাৰ, দীপক আগবৰুৱা, হেল্ল' চিমি, অ' ছাৰ, অ' এই আমাৰ ইয়াত অলপমান টেকনিকেল প্ৰব্লেম হৈ আছে, তুমি প্ৰগ্ৰামটো সামৰি দিয়া, আমাৰ ফালৰ পৰা আমি সামৰিলোঁ। ঠিক আছে ছাৰ, থেংক ইউ। আমি গিৰিশ কোঁৱৰ ছাৰৰ বক্তব্যৰ কাৰণে তেখেতক আমি ধন্যবাদ জনাইছোঁ আৰু অধ্যক্ষ মহোদয়ো ধন্যবাদ জনাইছে। আৰু মই সিমি ডেকাক আহ্বান জনাইছো আমাৰ প্ৰগ্ৰামটোৰ আনুষ্ঠানিক যিখিনি টেকনিকেল সামৰণি তেওঁলোকে মাৰি দিব কাৰণে। ঠিক আছে ছাৰ, থেংক ইউ, থেংক ইউ ছ' মাছ এভৰিওৱান। অনুষ্ঠানটো সামৰণি পৰিছে।
then I request all to log out from the Zoom platform. हाँ मैं कुछ के इस पर शॉर्टकट दी आज जाओ कभी जाओ